নমস্কাৰ প্ৰতিদিন টাইমৰ সমূহ দৰ্শকক স্বাগতম জনাইছো। আৰম্ভ কৰিছো আমাৰ আজিৰ অনুষ্ঠান অভিমত। ইতিমধ্যে আপোনালোকে কামিং আপ দেখিছে আৰু সকলো কথা গমো পাইছে। আজিৰ অভিমতত আমি কি কথা পাতিব বিচাৰিছোঁ? গোটেই ৰাজ্য এতিয়া বানৰ কবলত, গুৱাহাটী মহানগৰীৰ অৱস্থাও আপোনালোকে সকলো দেখিছে, শুনিছে, গম পাইছে। ৪৮ ঘণ্টা হ'ল এটা ৮ বছৰীয়া শিশুক এতিয়ালৈকে কিন্তু প্ৰশাসনে উদ্ধাৰ কৰিব নোৱাৰিলে। আজি ঘটনাস্থলী পৰিদৰ্শন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো, আশ্বাস প্ৰদান কৰিছে পৰিয়ালটোক, কিন্তু তাৰপিছতো এতিয়ালৈকে কোনো ধৰণৰ সুখবৰ লাভ কৰা নাই সেই দুৰ্ভগীয়া পৰিয়ালটোৱে। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত যি পৰিৱেশৰ সূচনা হৈছে বানক লৈ, সেই সন্দৰ্ভতেই আজিৰ অভিমতত আমি কিছু কথা পাতিব বিচাৰিছোঁ। কি একাংশই এই সময়ছোৱাত ৰাজনীতি কৰিছে নেকি? ৰাজনৈতিক নেতাসকলৰ দায়িত্বৰ কৰ্তব্য আচলতে কি? নে নেতাৰ মুখত স্বাভাৱিকতে কিছুমান কথা ওলোৱাটো পৰিৱেশৰ দাবী, আৰু তাৰপিছতে সেয়া কোনোবাই বাকযুদ্ধ বা মুখ চুপতি বুলি হয়তো ধৰি লৈছে। আজিৰ দিনত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই শ্বেতপত্ৰ প্ৰকাশ কৰাৰ দাবী জনাইছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অধিক আক্ৰমণাত্মক হৈছে গৌৰৱ গগৈও। ৰাইজৰ দলৰ সভাপতি অখিল গগৈ বা লুৰিণজ্যোতি গগৈহঁতেও নিজা নিজা শক্তি সামৰ্থ্যৰে তেখেতসকলেও বানপীড়িতৰ কাষত থিয় দিছে। কোনোবা দুৰ্গতৰ কাষলৈ গৈ তেওঁলোকে সাহায্য সামগ্ৰীও বিতৰণ কৰিছে, খবৰ লৈছে। আৰু তাৰ মাজত যিখিনি কথা ওলাইছে, ক'ৰবাত হয়তো নেতাৰ মাজত বাকযুদ্ধ হৈছে। আচলতে মুখ্যমন্ত্ৰীয়ে কৈছে যে এইখিনি সময়ত ৰাজনীতি কৰিব নালাগে, আমি সদায় ৰাইজৰ কাষত থিয় দিব লাগে। আমিও সেয়াই বিচাৰোঁ, কিন্তু সঁচাকৈ আচল ছবিখন কি হৈ আছে? মই ষ্টুডিঅ'ত থকা অমিতাভ বৰঠাকুৰ ডাঙৰীয়াৰ কাষলৈ আহিছোঁ। গুৱাহাটী মহানগৰীৰ এগৰাকী বাসিন্দা। মই অমিতাভ বৰঠাকুৰক অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আমাৰ এই অনুষ্ঠানত কংগ্ৰেছৰ গোপাল শৰ্মা থাকিব, জ্যেষ্ঠ মুখপাত্ৰ। আমি তেখেতৰ কাষলৈকো আহিম। আৰু দুগৰাকী বিধায়ক অখিল গগৈ আৰু জিতু গোস্বামী, এই দুয়োগৰাকী বিধায়কো আজিৰ অভিমতৰ অতিথি। কাৰণ এই দুয়োগৰাকী বিধায়কৰ মাজত এক প্ৰকাৰ এতিয়া এটা বিশেষ বিষয়ক লৈ বাকযুদ্ধ চলিছে, আৰু সেইটোৱেই হৈছে বান পৰিস্থিতিক লৈ। বানৰ সময়ত বিজেপিৰ বিধায়ক জিতু গোস্বামী উপনয়ন পাতিবৰ কাৰণে থাইলেণ্ডলৈ যোৱাৰ অভিযোগ উত্থাপন হৈছিল। সংবাদমেল পাতি অখিল গগৈ সৰব হৈছিল। আনকি বিধায়কগৰাকীৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ সভাপতি, ৰাজ্যিক সভাপতি ভৱেশ কলিতায়ো কিছু কটু কথা ব্যক্ত কৰিছিল। আৰু সেই সময়তেই আজি জিতু গোস্বামীক আমি ষ্টুডিঅ'ৰ অতিথি কৰিছোঁ আৰু অখিল গগৈকো লাইভত লৈছোঁ। মই দুয়োগৰাকীৰ কাষলৈ যাম, কিন্তু প্ৰথমতে মই অমিতাভ বৰঠাকুৰ ডাঙৰীয়া, মই আপোনাৰ কাষলৈ আহিছোঁ। গুৱাহাটীৰ পৰাই মই আৰম্ভ কৰিব বিচাৰিছোঁ। যিটো পৰিৱেশ পৰিস্থিতি ৰাজ্যখনৰ, গোটেই আপোনালোকে দেখিছে, সংবাদ মাধ্যম আমি যিমান দূৰ পাৰোঁ আমি বাতৰি কৰি আছোঁ। ৰাজ্যৰ বিভিন্ন প্ৰান্তো যিটো অৱস্থাত এতিয়া ডুবি আছে, সঁচাকৈয়ে চৰকাৰ চাগে ক'ৰবাত এতিয়া অসহায় যেন লাগিছে। বহু বছৰৰ মূৰত ইমান এটা ডাঙৰ বান হৈছে, আৰু গুৱাহাটীৰ অৱস্থা, গুৱাহাটীৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ, আন্তঃগাঁথনি বা গুৱাহাটীৰ যিটো মেট্ৰ' চিটিৰ কথা আমি কৈ আছিলোঁ, কোনটো পৰ্যায়লৈ গৈছে এইকেইদিনত তাৰ যেন এক নগ্ন ছবি আকৌ এবাৰ উন্মোচিত হৈছে। আপুনি নিজে কালি কেইটামান জেগাত গৈছিল, তাৰ ভিতৰত এটা এই দুৰ্ঘটনাস্থলী মই নিজে দেখিছিলোঁ। আপুনি তাত গৈ কিছু বক্তব্য ৰাখিছিল। আজি আপুনি কি ক'ব? ৪৮ ঘণ্টা হৈ গৈছে, সঁচাকৈ এইটো এটা দুৰ্ভাগ্যজনক ঘটনা সেইবুলি আমি ল'ম নে আমাৰ প্ৰশাসনৰ ক'ৰবাত সঁচাকৈয়ে যিটো ক্ষীপ্ৰতাৰে কৰিব পৰা বা লাগিবলগীয়া যিখিনি দায়িত্বৰ কৰ্তব্য আছিল তাত ক'ৰবাত হেমাহি হোৱাৰ কাৰণে এই শিশুটো এতিয়ালৈকে নোলাল? ধন্যবাদ ঋতুমণি, মোক আজি এই টকশ্ব'লৈ মতাৰ কাৰণে। আপোনাক চাওক, যোৱা ঘটনা আমাৰ যোৱা পৰহি ঘটনা, যিটো ৰাতি ১০টা বজাত এটা দেৱ শিশু নলাত পৰি পেলাই অন্তৰ্ধান হৈ গ'ল। আজিলৈকে ৪৮ ঘণ্টা হ'ল, আমাৰ প্ৰশাসনে তেওঁক বিচাৰি উলিয়াব নোৱাৰিলে। মই যোৱাকালি ২টা বজাত, মই কিবা কামত ব্যস্ত আছিলোঁ, ২টা বজাত যেতিয়া টিভিত দেখা পালোঁ, আৰু তেওঁৰ পিতৃজন মই ব্যক্তিগতভাৱে চিনি পাওঁ, তেতিয়া মই দেখিলোঁ যে নহয়, আমিও তাত যাব লাগিব। তাত দেখিছোঁ তেওঁ অকলশৰীয়াভাৱে তেওঁ নলাত নামি নামি তেওঁৰ পুত্ৰক বিচাৰি আছে। কি এটা দুৰ্ভাগ্যজনক পৰিস্থিতি! আপোনালোকৰ মিডিয়া মানুহে তাত গৈ মিডিয়া বস্তুখিনি প্ৰচাৰ ভালকৈ চলিছে, আৰু মিডিয়াৰ থ্ৰুৱেদি আমি গম পাইছোঁ। সেই কথাত ভাবিলোঁ, মই মোৰ দুজন বন্ধুৰ লগত লৈ পেলাই মই তাতে জেগাত মই উপস্থিত হ'লোঁ। সেই সময়খিনিলৈকে কোনো ধৰণৰ প্ৰশাসনৰ ব্যক্তি তাত উপস্থিত নাছিল। দুই এজন যদি আছিল চিনিও নাপাওঁ। তেওঁ অকলশৰীয়াভাৱে নলাত নামি যোৱা ৰাতিৰ পৰা তেওঁ ৰাতিপুৱালৈকে তাতে পুতেকক বিচাৰি আছে আৰু কোনো মানুহ তাত আৰু নাই একচেপ্ট মিডিয়া পাৰ্চনৰ বাদে। সেই সময়খিনিতে মিডিয়া মানুহে আমাক চিনি পায়, আহিলে আমি যেতিয়া দুই এটা বক্তব্য দিলোঁ, হয়তো ক'ৰবাত টিভিত ওলালে, ওলোৱাৰ পিছত এজন পুলিচ অফিচাৰ আহিলে। পুলিচ অফিচাৰ ঠিক 15-20 মিনিটৰ পিছত পুলিচ অফিচাৰ আহি তেওঁলোকে আমাক ডাইৰেক্ট টাৰ্গেট কৰি লৈছে যে ৰাজনীতিকৰণ নকৰিব। এজন পুলিচ অফিচাৰে ৰাজনীতিকৰণ কৰা নকৰাটো কথাটো তেওঁৰ ইম্পৰ্টেঞ্চ কিয় দিলে? তেওঁৰ দায়িত্ব কি? তেওঁৰ দায়িত্ব হৈছে যিজন যুৱক নোহোৱা ল'ৰা নোহোৱা হৈছে তেওঁক বিচাৰি উলিওৱা। তাৰ উপৰি তেওঁ আমাক টাৰ্গেট কৰি ল'লে। এনেকুৱা এটা পৰ্যায় পালেগৈ। তাৰপিছত যেতিয়া সকলো হুলস্থুল হ'ল, তেতিয়া তাৰপিছত আধা ঘণ্টা এক ঘণ্টাৰ পিছত এজন এজনকৈ পুলিচ অফিচাৰ, DC, মেয়ৰ আৰু ইভিন মেয়ৰক আমি ব্যক্তিগতভাৱে ফোন কৰিছোঁ, তেওঁ মেয়ৰ ফোন ছুইচ অফ আৰু তেওঁ মেয়ৰে ফোন উঠা নাছিলে। তাৰপিছত যেতিয়া মিডিয়াত কথাখিনি প্ৰচাৰ হ'ল 2টা বজাৰ পিছত, তেতিয়া তেওঁলোক সকলো আহি তাত উপস্থিত হয়। ৰাতিপুৱাৰ পৰাই প্ৰচাৰ হৈছে যেতিয়ালৈকে আমিবিলাক গৈ তাত উপস্থিত হোৱা নাছিলোঁ। আমি যোৱাৰ লগে লগে তেওঁলোকে এইটো ৰাজনীতিকৰণ কৰা হৈছে নেকি? চক ৰাজনীতি মানে সমাজ সেৱা। সমাজত যদি কিবা সমস্যা হয় জনতাৰ লগত থকাটো প্ৰয়োজন আছে বুলি ভাবি এজন দায়িত্বশীল ব্যক্তি হিচাপে আমি তাত গৈছিলোঁ। আৰু যেতিয়া তেওঁলোকে মিডিয়াত প্ৰচাৰ হ'ল, মিডিয়াত দেখালে যে এইকেইটা তেওঁ ৰাজনৈতিক ব্যক্তি, মই কিন্তু ৰাজনৈতিক ব্যক্তি হিচাপে তাত মই যোৱা নাছিলোঁ। এজন সাধাৰণ ব্যক্তি বা তেওঁক মই ব্যক্তিগতভাৱে চিনি পাওঁ, তেওঁক সহায় হাত আগবঢ়াবৰ কাৰণে আমি তাত গৈছিলোঁ। আৰু যেতিয়া বস্তুটো প্ৰচাৰ হ'ল, যেতিয়ালৈকে ৰাজনীতিকৰণ হৈ যাব নেকি, কোনোবাই বেলেগে সুবিধা গ্ৰহণ কৰিব নেকি তেনেকুৱা ভবাৰ লগে লগে সকলো মানুহ তাত উবৰি খাই পৰিলে। এতিয়া দুৰ্ভাগ্যজনক কথা এটা চাব দেই, যেতিয়া SDRৰ মানুহ আহি তাত উপস্থিত হ'ল, আৰু হাস্যকৰ কথা কি, SDRৰ মানুহজনে মই ভৰিত চেণ্ডেল দেখা পাইছোঁ, হাৱাই চেণ্ডেল পিন্ধি SDRৰ মানুহ আহিছে, হাতত একো নাই, হাতত একো অস্ত্ৰ নাই। মই তেওঁলোক সুধিলোঁ আপোনালোকে কি ধৰণে চেক আপ কৰিব? নাই নাই আমি নলাবিলাকত সোমাই সোমাই চাম। তেতিয়া ঠিক সন্ধিয়া হ'ল, মই তেতিয়া সেই দুৰ্ঘটনাস্থলীলৈ গৈছিলোঁ। দুৰ্ঘটনাস্থলীলৈ গ'লে আপুনি দেখিলে আচৰিত হ'ব, যিটো নলাত তেওঁ পৰিছে সেইটো এটা বহল জনবসতিপূৰ্ণ অঞ্চল আৰু তাত বিয়াগুম বেয়াগুম নেতাৰ ঘৰ আছে, মই নাম নকওঁ, আপুনি গম পাব খবৰ কৰিলে। তেওঁলোকে দেখা নাছিল নেকি এটা বৃহৎ নলা বৈ গৈছে, সেই নলাটোত ভয়ংকৰ পানী আহে বাৰিষা বৰষুণ দিয়াৰ লগে লগে। তাত বহুত দুৰ্ঘটনা হৈছে, মই মিডিয়াত ৰেকৰ্ড কৰি আনিছোঁ, বহুত দুৰ্ঘটনা হৈছে। তাত গাড়ী পৰ্যন্ত পৰিছে, মানুহ পৰ্যন্ত পিছৰ কথা, গাড়ী মটৰচাইকেল সদায় পৰিয়ে থাকে। সেই সময়খিনিত তেওঁলোকে নলাটোত এটা ৰেলিং দিব নোৱাৰিলে নে? আজি যে সেই ৰেলিংটো দিয়া হ'লে আজি এই দুৰ্ভাগ্যজনক ঘটনাটো নঘটিলেহেঁতেন। তেওঁ সেই তাত আন্ধাৰৰ সময়ত স্কুটাৰখন নিওঁতে তাত পানী আৰু নলা হয়তো সম্ভৱ দেখিয়ে নাপালে আৰু তেওঁ পিছল খাই পৰি এই দুৰ্ঘটনাটো ঘটিলে। এতিয়া কথাটো হ'ল এই যে এই ঘটনাবিলাক ঘটে, আমি কত ঘটনা গুৱাহাটীত ঘটি আছে, আমি কিয় শিক্ষা ল'ব নোৱাৰোঁ? আৰু এটা কথা এইখিনিতে মই কৈছোঁ, মই ৰাজনীতি কৰিবলৈ যোৱা নাই বা ৰাজনীতিক কোনো হেৰি দিবলৈ যোৱা নাই, মই তাক দোষাৰোপ কৰিবলৈ যোৱা নাই। মই এটা কথা কৈছোঁ, আমাৰ মেয়ৰ আছে, DMCৰ আমাৰ কাউন্সিলাৰসকল আছে, মই ভাবোঁ কাউন্সিলাৰসকলক কিছুমান মানে ট্ৰেইনিং দিয়াৰ প্ৰয়োজনীয়তা আহি পৰিছে। কিয় কৈছোঁ? মই মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ, তেওঁলোকে কমিউনিকেশ্যনৰ এটা অভাৱ, তেওঁলোকে হয়তো নেজানে মই এটা যে প্ৰব্লেম পাইছোঁ, প্ৰব্লেমটো মই কাক এড্ৰেছ কৰিম। আৰু সেই নজনাৰ ফলত তেওঁলোক মনে মনে বহি থাকে, এটা দুৰ্ঘটনা ঘটি যোৱাৰ পিছত ৰাইজে তাৰ ফল নাপায়। মই ব্যক্তিগতভাৱে মই পোৱা অভিজ্ঞতাৰ পৰা কৈছোঁ, এই ৰাজনৈতিক নেতাসকলক ট্ৰেইনিং দিয়াৰ এটা ব্যৱস্থা আমাৰ অসম গভৰ্ণমেণ্টে কৰিব লাগে। তেওঁলোকক যদি আপুনি এটা সমস্যাৰ বিষয়ে অৱগত কৰে বা এপ্লিকেশ্যনখন দিয়ে, সেই তাতে তেওঁলোক সীমাবদ্ধ থাকে। তাৰ পৰা যে তেওঁলোক আগ কেনেকৈ বাঢ়িব লাগে, এটা ছিষ্টেম থাকে, গভৰ্ণমেণ্টৰ এটা ছিষ্টেম থাকে, গভৰ্ণমেণ্টৰ ছিষ্টেমত কেনেকৈ আগবাঢ়িব লাগে তাৰ হয়তো তেওঁলোকক কিছু পৰিমাণে জ্ঞানৰ অভাৱ বুলি পেলাই আমি অনুভৱ কৰিছোঁ। আৰু দ্বিতীয়তে এটা কথা, মই গুৰুত্বপূৰ্ণ বিষয় এটা মই লক্ষ্য কৰিলোঁ, আমাৰ চানমাৰী যিখিনি জেগাত তেওঁক বিচাৰি থকা হৈছে, আপুনি মন কৰিব গ'লে দেখিব তাত আমাৰ বাওঁফালে গোটেই ড্ৰেইনটো খান্দি থোৱা আছে। আপুনি চাব ড্ৰেইনটো এনেকুৱা ধৰণে খান্দি থোৱা আছে, তাত আগৰ যিটো ড্ৰেইন আছিল তাৰ বৃহৎ বৃহৎ লোহাবিলাক ওলাই আছে বাহিৰত। তাত কালি বা আপুনি বা মই যিকোনো পৰ্যায়ত তাত গৈ পেলাই সোমাই আমাৰ মৃত্যু হ'ব পাৰে, আৰু তাত পৰাৰ লগে লগে লোহা আমাৰ বডিত সোমাই যাব, এই পৰ্যায়ত ওলাই আছে। আৰু এটা কথা মই কিন্তু লক্ষ্য কৰিলোঁ, আপুনি নিতুমণি শইকীয়া আপুনি মন কৰিব, আপুনি নিজেও যদি যায়, মোৰ ভিডিঅ' আছে, আগতে ড্ৰেইনটো যিটো পৰ্যায়ত আছিলে, ড্ৰেইনটো তাতকৈ এতিয়া তললৈ লৈ গৈছে, প্ৰায় 1 ফুটমান তললৈ লৈ গৈছে। আৰু তাত থকা জাবৰখিনিও তেওঁলোকে নিষ্কাশন কৰা নাই, তেনেকৈ ৰাখি ড্ৰেইনটো তাত বনাই দিছে। আৰু তলত তেওঁলোকক গেপে নাই, পানী যাব কেনেকৈ? এতিয়া কথাটো হ'ল, সেই সময়তে ইঞ্জিনিয়াৰ বিভাগে, মই কাকো দোষাৰোপ কৰিব যোৱা নাই, কিন্তু এটা কথা কওঁ, বিভাগীয় যিখন অভিযন্তা আছে, এই অভিযন্তাসকলৰ দায়িত্ব কি? ৰাইজৰ টকা যে প্ৰকৃত অৰ্থত কেনেকৈ ব্যৱহাৰ হৈছে নে নাই হোৱা চোৱাৰ দায়িত্ব তেওঁলোক। তেওঁলোকে চৰকাৰৰ ধন লৈ বহি আছে আৰু তেওঁলোকে তেওঁলোকৰ দায়িত্ব সুচাৰুৰূপে পালন কিয় নকৰে? নিতুমণি শইকীয়া, আৰু এটা কথা মন কৰিব, গুৱাহাটীত বানপানী হোৱাৰ আৰু এটা কথা হৈছে চাইণ্টিফিক ৱে ড্ৰেইনবিলাক নবনোৱাৰ এটা কথা। আপনি চাওক বিজ্ঞানে কি কয়, পানী ওপৰৰ পৰা তললৈ বয়। আমাৰ ইঞ্জিনিয়াৰবিলাক কি কৰিছে, ড্ৰেইনটো এনেকৈ বনাই যেন পানী তলৰ পৰা ওপৰলৈ বহিব। আমাৰ গুৱাহাটীত যদি আপুনি ছাৰ্ভে কৰে 90% ড্ৰেইন য'ত পানীটো গৈ আউটলেটত পৰিব লাগে তাতকৈ বহুত তলত, 4-5 ফুট তলত বনায়। এটা পানীবোৰ কেনেকৈ ওলাব, পানীবোৰ তাতে জমা হৈ থাকে। তো এনেকুৱা হ'লে আমাৰ বৈজ্ঞানিক পদ্ধতি যদি আমি ব্যৱহাৰ নকৰোঁ, আমাৰ গুৱাহাটীৰ পানী সমস্যা কেনেকৈ সমাধান হ'ব? তো এই কথাবিলাক আমি চিন্তা কৰিব লাগিব। আমাৰ সকলোৱে নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিব লাগিব, পলায়নবাদী মনোভাৱে নহ'ব। যোৱাকালি যিটো ঘটনা ঘটিলে, এইটো ঘটনাত এটা কথা নিশ্চয় এটা প্ৰমাণ হৈ গৈছে যে সকলোৱে পলায়নবাদী মনোভাৱ, যি হৈছে হৈছে, সাধাৰণ মানুহ এটা মৰিছে। মানুহৰ জীৱনৰ মূল্য আছে। আৰু এটা কথা গুৰুত্বপূৰ্ণ কথা কিন্তু ক'ব লাগিব, আপুনি ড্ৰেইনত যদি চাই তাত প্লাষ্টিকৰ বেগ আৰু প্লাষ্টিকৰ বটলে পৰিপূৰ্ণ। এতিয়া চৰকাৰে দোষাৰোপ বহুতক দেখিছে, চৰকাৰে দোষাৰোপ কৰিছে, মানুহক জনসাধাৰণক দোষাৰোপ কৰিছে। হয়, ৰাইজৰো দোষ আছে, য'তে পায় তাতে বস্তু পেলাই দিয়ে, প্লাষ্টিকৰ বেগ পেলাই দিয়ে। এতিয়া কথাটো আহিলে প্লাষ্টিকৰ বেগ চৰকাৰে বেন কৰিছিল নাই? আপুনি মন কৰকচোন, আপোনালোকে নিউজ কৰিছিলে। আজিলৈকে চৰকাৰে প্লাষ্টিকৰ বেগ কিয় বন্ধ নকৰিলে? কিছুমান আমাৰ হেৰি দিবলৈ গ'ল যে তেওঁলোকে ক'লে যে কিছুমান ইণ্ডাষ্ট্ৰী চলি আছে, ইণ্ডাষ্ট্ৰী চলি থকা পিছত আমাৰ খিলঞ্জীয়া মানুহ জড়িত হৈ আছে, তেওঁলোকৰ বিপদত পৰিব, সেইকাৰণে প্লাষ্টিকৰ বেগ বন্ধ নহ'ল। কেনেকুৱা ধৰণৰ অদ্ভুত যুক্তি, চিন্তা কৰক। যদি কোনোবা খিলঞ্জীয়া মানুহ জড়িত হৈ আছে প্লাষ্টিক বেগ বনোৱা বা প্লাষ্টিক বটল বনোৱা, তেওঁলোকক অল্টাৰনেট এটা বিজনেছ দিয়ক চৰকাৰে। কিন্তু প্লাষ্টিকৰ বেগ আৰু বটল যদি বন্ধ হৈ যায়, আমাৰ 50% পানীৰ সমস্যা সেইদিনাখনেই সমাপ্ত হ'ব। আমি কিয় এনেকুৱা ধৰণৰ শক্তিশালী কামবিলাক কিয় কৰিব নোৱাৰোঁ? আমি ৰাইজক দুখ দিলে নহ'ব। আৰু এটা কথা, ৰাইজক যদি আপুনি দোষাৰোপ কৰিব বিচাৰিছে, আপোনালোকেতো গাড়ীত মটৰচাইকেল নিপিন্ধিলে ল'ৰা এটাক 2000 টকা ফাইন। আৰু আপুনি যদি যায় গুৱাহাটীত 90% মানুহৰ গাড়ীটো এতিয়া হাজাৰ হাজাৰ টকা ফাইন লাগি আছে। ক'ৰবাত ন' পাৰ্কিঙত লাগি থ'লে কেমেৰা মাৰি ফটো তুলি দিয়ে, সেইবিলাকতো আমি হাজাৰ হাজাৰ টকা ফাইন দি আছোঁ, আমিও দি আছোঁ, ময়ো দিছোঁ। কিন্তু যদি আপোনালোকে কেমেৰা যদি সুচাৰুৰূপে ব্যৱস্থা কৰিলেহেঁতেন, কোনোবাই যদি ডাষ্টবিনত গৈ প্লাষ্টিকৰ বেগটো পেলাই দিছে, তাত আপুনি 5000-10000 টকা ফাইন লগাওকচোন। এটা মাহতে ডাষ্টবিনত পেলোৱা, ডলি মাৰি দিয়া ছিষ্টেমটো বন্ধ নহয় যদি চাব। যদি আমাৰ ছিষ্টেম, আমাৰ ছিষ্টেম আছে, আমাৰ এডমিনিষ্ট্ৰেশ্যন আছে, এডমিনিষ্ট্ৰেশ্যনৰ যিবিলাক দায়িত্বশীল ব্যক্তি আছে, সেই ব্যক্তিসকলে যদি নিজৰ দায়িত্ব সুচাৰুৰূপে পালন নকৰে, তেনেহ'লে কেনেকৈ পানী সমস্যা সমাধান হ'ব? প্লাষ্টিকটো বেন হোৱাটো মই ইয়াৰ পৰা দাবী জনাইছোঁ। মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক কওঁ, আপুনি যদি বানপানী সমস্যা সমাধান কৰিব যদি সদ ইচ্ছাৰে ভাবিছে, আপুনি প্লাষ্টিকৰ বেগ আৰু প্লাষ্টিকৰ বটল অতি সোনকালে বন্ধ কৰক। তাৰ লাগিলে কিবা অল্টাৰনেট ব্যৱস্থা কৰক। কিন্তু সেই বটলৰ কাৰণে 2-এজন ল'ৰা সংস্থাপন হৈছে, প্লাষ্টিকৰ প্ৰডাক্ট বনাই, কিন্তু তাৰ ফলত গোটেই গুৱাহাটীবাসীয়ে বানপানীত কক বকাই মৰিব লগা হৈছে। মই অমিতাভ বৰঠাকুৰ ডাঙৰীয়া, মই আকৌ আপোনাৰ কাষলৈ আহিম আৰু বাকীসকল অতিথিৰ কাষলৈকো মই যাব লাগিব। কিন্তু এই মুহূৰ্তত মই আজি মুখ্যমন্ত্ৰীয়ে এই দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত সন্ধিয়াৰ ঠিক আগে আগে উপস্থিত হৈ কি মন্তব্য কৰিছিল, মই অকণমান আপোনালোকক দেখুৱাই ল'ব বিচাৰোঁ। যিসকলে প্ৰাইম টাইম চাইছে তেখেতসকলে দেখিছে, কিন্তু যিসকলে দেখা নাছিল এই মুহূৰ্তত আপোনালোকক মই দেখুৱাব বিচাৰোঁ যে এইমাত্ৰ অমিতাভ বৰঠাকুৰ ডাঙৰীয়াই যিকেইটা কথা কৈছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজিৰ সেই দুৰ্ভাগ্যজনক ঘটনাটোৰ পৰিয়ালটোক সমবেদনা জনোৱাৰ উপৰিও, আশ্বাস প্ৰদান কৰাৰ উপৰিও আৰু গুৱাহাটীবাসীৰ উদ্দেশ্যেও কিছু বক্তব্য তাত ৰাখিছিল। যিহেতু তেখেতে কি কৈছিল এবাৰ মই এই মুহূৰ্তত অকণমান আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ। তাৰপিছতে আমি কংগ্ৰেছৰ গোপাল শৰ্মা ডাঙৰীয়াৰ কাষলৈ উভতি আহিম। পাহাৰৰ পৰা অহা পানী আৰু এই নলাটো ভৰলুলৈকে কানেক্ট হৈ আছে আৰু ভৰলুৰ পৰা ব্ৰহ্মপুত্ৰলৈকে কানেক্ট হৈ আছে আৰু বহুত দীঘলীয়া ড্ৰেইন এটা 48 ঘণ্টা পাৰ হৈ যোৱাৰ পিছত শিশুটো যদি ড্ৰেইনত ইয়াত পৰাটো যদি আমি সত্য বুলিও ধৰি লওঁ, কাৰণ নিশাৰ আন্ধাৰ আছিলে, ড্ৰেইনত যদি পৰিলেহেঁতেন তেতিয়াহ'লে হয়তো ক'ৰবাত নহয় ক'ৰবাত আমি কিবা এটা প্ৰমাণ পালোহেঁতেন, কাপোৰ কানি চেণ্ডেল। মানে এটা যাক ক'ব লাগে যে কাপোৰ কানি বা মৃতদেহ, কাৰণ চেণ্ডেলযোৰো দেউতাকে পাইছে, পুলিচে পোৱা নাই। বহুত দূৰ ডেড বডিটো যদি মৃতক বুলি ধৰি লওঁ আগুৱাই যাব পাৰে বা জীয়াই থাকিলেও 48 ঘণ্টাৰ ওপৰত জীয়াই থকাটো কিমান এটা ডাঙৰ কথা হ'ব, মানে তাৰ শৰীৰত শক্তি থাকিব লাগিব। যি নহওক এই গোটেই কথাবিলাক পুলিচে চাব, কিন্তু ল'ৰাটো দেউতাক মাকে যদি নোখোৱা নিমিলাকৈ ইয়াত থাকে তেতিয়াহ'লে এটা সময়ত দেউতাক মাকো কলাপ্স কৰি যাব। সেইকাৰণে আমাৰ দায়িত্ব হ'ল যে পুলিচ, আৰ্মি বা মিলিটেৰীয়ে নিজৰ কাম কৰক, যে ল'ৰা ছোৱালী ল'ৰাটোক বিচাৰি উলিয়াবৰ কাৰণে যি পাৰে কৰক, কিন্তু দেউতাক মাকক আমি অলপ জিৰণি দিয়াৰ প্ৰয়োজন, যাতে দেউতাক মাক ঘৰত যায়। আৰু এটা ল'ৰা আছে, যদি এনেকৈ কৰি থাকোঁতে এটা সময়ত দেউতাক মাকো যদি কলাপছ হৈ যায়, তেতিয়াহ'লে জীয়াই থকা ল'ৰাটোক কোনে চাব? ৰখি তেওঁলোকৰ ঘৰত যাম বুলি কৈছোঁ, যি সহায় লাগে কৰি দিম, কিন্তু আৰ্থিক সহায় দিলেওতো ল'ৰাটোক ঘূৰাই নাপায়। গতিকে যিজন ল'ৰা বাচি থাকিব, তেওঁৰ শিক্ষা দীক্ষা এইবিলাকৰ কথা আমি চিন্তা কৰিব লাগিব। মই ঘৰত গৈ চাই দিম বুলি কৈছোঁ, কিন্তু আজি মোৰ অহাৰ এটাই চেষ্টা, যাতে দেউতাক মাক ৰাতি ঘৰত যায়। কালি গোটেই ৰাতি ঘৰত যোৱা নাই, গতিকে সেইটো হৈ থাকিলে দেউতাক মাকো কলাপছ কৰি যাব। ভৰলুলৈকেও চাইছে, মই কৈছোঁ ভৰলু আৰু ভৰলুৰ একেবাৰে ছুইচ গেটলৈকে চাই দিয়ক, যাতে কোনো কাৰণ ক'ৰবাত নহয় ক'ৰবাতটোতো ওলাবই লাগিব। এনেকৈ আৰু বহুখিনি কথাই কৈছিল, যিসকলে মুখ্যমন্ত্ৰীৰ এই বক্তব্যখিনি দেখা নাছিল, মই তেখেতসকলক দেখুৱাবৰ কাৰণে এই বক্তব্যৰ কিয়দাংশ এই মুহূৰ্তত সম্প্ৰচাৰ কৰিলোঁ। মই আপোনালোকক কৈছোঁৱেই যে আমাৰ ষ্টুডিঅ'ৰ কেইবাগৰাকী অতিথি। মই এবাৰ গোপাল শৰ্মা ডাঙৰীয়াৰ কাষলৈ আহিছোঁ, কংগ্ৰেছৰ জ্যেষ্ঠ মুখপাত্ৰ। শৰ্মা ডাঙৰীয়া, বান হৈছে, দুৰ্যোগ আহিছে, গুৱাহাটীৰ পৰা একেবাৰে শদিয়া ধুবুৰী সকলোতে যিটো বিভীষিকাময় পৰিৱেশ, এইখিনি সময়ত এটা কথাও উচ্চাৰিত হৈছে যে বানক লৈ ৰাজনীতি কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে কৈছে যে আচলতে এই সময়খিনিত ৰাজনীতি কৰিব নালাগে। আমি আপোনালোকক এইকাৰণে মাতি আনিছোঁ যে অমিতাভ বৰঠাকুৰ ডাঙৰীয়াই সেই কথাটো কৈছে যে কোনোবাই ৰাজনৈতিক দল এটাৰ লগত অংশগ্ৰহণ কৰাৰ সুবাদতে ৰাইজৰ কাষত থিয় হ'বগৈ লাগিব, আৰু থিয় হ'বলৈ গৈ কিবা নহয় কিবা যদি সাংবাদিকে সোধে বা ৰাইজক যদি আশ্বস্ত বিশ্বস্ত কৰি কিবা ক'বলগীয়া হয়, আপোনালোকেতো ক'ব লাগিবই, এইটো স্বাভাৱিক। কিন্তু ইয়াত লেতেৰা ৰাজনীতিটো হ'ব নালাগে। জনপ্ৰতিনিধিবিলাকৰ দায়িত্ব হৈছে জনতাৰ কাষত থিয় দিয়াটোৱেই, ৰাজনৈতিক নেতাৰ দায়িত্ব হৈছে ৰাজনৈতিক নেতা কৰ্মীসকলক এইখিনি সময়ত আশ্বাস বিশ্বাস দিয়াটোৱেই, ভৰসা দিয়াটো। এতিয়া যদি সঁচাকৈ আমাৰ এই বানৰ সময়তো ৰাজনীতি হৈছে ৰাজ্যখনত, ইয়াতকৈ জঘন্য কথা একো নাই। তেনেহ'লে আপোনালোকে এতিয়া সঁচাকৈ ক'ৰবাত ৰাজনীতি কৰিছে নেকি? এতিয়া প্ৰথম কথা হৈছে কি, এটা কথা আপুনি মন কৰিব, এইটো যিটো বান হৈছে বহুতক ক্ষতিগ্ৰস্ত কৰিছে, কিন্তু 1987 আৰু 88 চনৰ যিটো ফ্লাড, সেই ফ্লাডৰ নিচিনা এইটো ফ্লাড নহয়। তো গতিকে তেওঁলোকৰ যিটো প্ৰিপেয়াৰ্ডনেছ থাকিব লাগিছিলে, তেওঁলোকে জানে যে আপোনাৰ জুন জুলাই মাহত বৰষুণ হ'ব, চ' এইটো বাৰিষাৰ সময়। গতিকে তেওঁলোকে হিতাধিকাৰীক আপোনাৰ ইলেকশ্যনৰ সময়ত ফাণ্ড দিবলৈ তেওঁলোকৰ পইচা হ'ল, কিন্তু মাথাউৰি ৰিপেয়াৰ কৰিবৰ কাৰণে আপোনাৰ পইচা নহ'ল। এইটো কেনেকুৱা ধৰণৰ কথা? আজিৰ এই যে মাথাউৰি সময়মতে মাথাউৰিখিনি ৰিপেয়াৰ কৰা নহ'ল, আজি কৈছে যে কংগ্ৰেছৰ দিনৰ মাথাউৰিবিলাকে ভাঙিছে। কেনেকুৱা ধৰণৰ যুক্তি তেওঁ দাঙি ধৰিছে আমি বুজিয়ে পোৱা নাই। আপুনি চাওক, এটা মাথাউৰি যেতিয়া নিৰ্মাণ কৰা হয়, এই মাথাউৰিটো আপোনাৰ 20 পৰা 25 বছৰ আপোনাৰ এটা লাইফ থাকে, দেন ইট নিডছ ৰিপেয়াৰিং। আপুনি এইটো চব ক্ষেত্ৰতে, এটা আপোনাৰ ৰাস্তা বনাব, ৰাস্তাটো আপোনাৰ 5 বছৰ লাইফ থাকে, দেন এগেইন ইউ হেভ টু গো অন ৰিপেয়াৰিং, চ' দেট হেজ টু বি মেইনটেইন। আপোনাৰ কি হৈছে এতিয়া, আপোনালোকে তেওঁলোকে ক'ব যে আমি ইলেকশ্যনৰ কাৰণে হ'ব। আৰে ইলেকশ্যন হ'ব বুলি তুমি আগতেই গম পাইছিলা, কিন্তু এইটো হৈছে ইট ইজ এ লাইফ লাইন মানুহৰ। আপুনি চাওক, আজি এই ফ্লাডে আপোনাৰ যি ধৰণৰ আপোনাৰ সমস্যাৰ সৃষ্টি কৰিছে গোটেই সমগ্ৰ অসম, আৰু তেওঁলোকে 2014 চনত তেওঁলোকে কৈছিলে যিটো এইটো অসমৰ যিটো আপোনাৰ ফ্লাড সমস্যা, যিটো বানপানীৰ সমস্যা, তেখেতসকলে কৈছিলে যে এইটো আমাৰ ৰাষ্ট্ৰীয় সমস্যা হিচাপে আপোনাৰ এইটো ডিক্লেয়াৰ কৰা হ'ব। কিন্তু পৰৱৰ্তী সময়ত তেওঁলোকে 2016 চনত সেইটো বোলে তাত কিবা অসুবিধা দেখে পেলাই ক'লে যে অসমখন বানমুক্ত অসম তেওঁলোকে গঢ়ি তুলিব। কিন্তু আপুনি যদি চায় 2017 চনৰ পাছৰ পৰাই মই তেওঁলোকৰ যিটো ফাণ্ড মই তেওঁলোকে পাইছে, সেই ফাণ্ডত যদি আমি চাওঁ, তেওঁলোকে আমাৰ প্ৰত্যেকবাৰে বানত যিমান ক্ষতিগ্ৰস্ত হৈছে, সেই ক্ষতিগ্ৰস্ত হোৱাৰ এগেইনষ্টে যিটো ফাণ্ড তেওঁলোকে কেন্দ্ৰীয় চৰকাৰৰ পৰা বিচাৰিছে, শতকৰা আপোনাৰ 20%, হাৰ্ডলি 20% ফাণ্ড তেওঁলোকে তেওঁলোকে পাইছে। গতিকে সেই ফাণ্ডৰ জৰিয়তে এই অসমখনক তেওঁলোকে একচুৱেলি আগুৱাই বাঢ়িছে। সেই ফাণ্ডে আপোনাৰ মাথাউৰিয়ে ৰিপেয়াৰ হ'ব নে গৰাখহনীয়াত আপোনাৰ ক্ষতিগ্ৰস্ত হোৱা কৃষক, এতিয়ালৈকে প্ৰায় 80টামান মাথাউৰি আপোনাৰ ভাগিছে। ইয়েছ, আপুনি 53জন মানুহ চৰকাৰী তথ্যমতে মোটামুটি চাগে এতিয়ালৈকে মৃত্যুমুখত পৰিছে। 40টা আপোনাৰ মাথাউৰি ভাঙি গৈছে, 60টা আপোনাৰ ক্ষতিগ্ৰস্ত হৈছে, 100। গতিকে আপোনাৰ এইটো আৰু চবতকৈ ডাঙৰ কথা, আপোনাৰ যিটো আজি কলিয়াবৰৰ যিটো মাথাউৰি, এই মাথাউৰিটোৱে আজি গোটেই মধ্য অসমৰ কাৰণে তাৰ বিপৰ্যয় এটা যে সৃষ্টি কৰিব, তাৰ আপোনাৰ অশনি সংকেত লৈ আনিছিল। তেওঁলোকে আৰ দে লাইফ টু দ্য ইছ্যুজ অফ দ্য পিপল। তেওঁলোকে বাৰে বাৰে তেওঁলোকে কৈ আছে আৰু প্ৰত্যেক ক্ষেত্ৰতে তেওঁলোকে বাৰে বাৰে টানি আনে কংগ্ৰেছ কংগ্ৰেছ কংগ্ৰেছ। চি তেওঁলোকে পাহৰি গৈছে চি 2014 চনৰ পৰা 2 টাৰ্মছ দে আৰ ইন গভৰ্ণমেণ্ট, দে আৰ ইন পাৱাৰ 10 বছৰ। তাৰ আগতেও তেওঁলোকৰ আপোনাৰ ভাৰতীয় বা আপুনি বাজপেয়ী ডাঙৰীয়া প্ৰায় 7-8 বছৰমান তেওঁলোক আছিলে। গতিকে তেওঁলোকে প্ৰথমতে তেওঁলোকৰ যিটো সমস্যা, আজি আমাৰ হোম মিনিষ্টাৰ ডাঙৰীয়া কি কৈছে যে মানে 50টা পুখুৰী খান্দিলে ভাৰত অসমৰ বান সমস্যা আপোনাৰ শেষ হৈ গুচি যাব। কি কথা তেওঁলোকে মানে তেনেকুৱা ধৰণৰ কথা আহিছে। গৌৰৱ গগৈ কৈছে, সেইটো অমিত শ্বাহে কোৱা নাই, সেইটো হিমন্ত বিশ্ব শৰ্মাই কৈছে বুলি কৈছে। নাই নাই, অমিত শ্বাহে আপোনাৰ আগতেও কৈছে এইটো কথা, এইটো আজি বুলি নহয়, তেওঁ আগতেও কৈছে যে ডাঙৰ ডাঙৰ পুখুৰী খালি দিব, পুখুৰী খালি দিয়াৰ পাছত এই বাল সমস্যা। তাৰমানে অসমৰ সমস্যাবিলাক যেন কোনো সমস্যাই নহয়। আজি চাব, আজি আপোনাৰ তেওঁলোকে ইমান এই 2 টাৰ্ম, ফাৰ্ষ্ট 2 টাৰ্ম কি আছিলে, সেইগোটা আপোনাৰ বিজেপিৰ চৰকাৰ আছিলে, কিন্তু আজিতো বিজেপিৰ চৰকাৰ নাই। চি দিছ ইজ এন ডি এ গভৰ্ণমেণ্ট। আপুনি নৰেন্দ্ৰ মোদীয়ে কৈছে এখন এন ডি এ গভৰ্ণমেণ্ট। চ' এন ডি এ গভৰ্ণমেণ্টত আপুনি জানে তেওঁলোকে কি ধৰণে এখন গভৰ্ণমেণ্ট চলাব লগা হৈছে। ইন দি ইভিনিং টাইম আপোনাৰ নাইডু, অন্ধ্ৰপ্ৰদেশৰ নাইডু ডাঙৰীয়া আৰু সিফালে নীতিশ কুমাৰ ডাঙৰীয়া ইতিমধ্যে দিল্লীত উপস্থিত হৈছে। দিল্লীত তেওঁলোকে বিচাৰিছে স্পেচিয়েল ষ্টেটাছ ফৰ বিহাৰ আৰু আপোনাৰ লাখ কোটি টকাৰ অনুদান বিচাৰি তেওঁ ইতিমধ্যে দিল্লীত বহি আছে নাইডুৰে গৈ। এতিয়া আপোনাৰ এই 23 জুলাইত আপোনাৰ বাজেট ছেশ্যন, বাজেট আপোনাৰ ছেশ্যন হ'ব, 23 জুলাইত বাজেট আপোনাৰ ছাবমিট কৰিব। এই আপোনাৰ এতিয়া কোন ফালৰ পৰা তেওঁ ফাণ্ড মুখনি পাৰি আমাৰ এই অসম, আজি আপোনাৰ ধৰক এই যে 18খন ষ্টেট, 18খন ষ্টেটত আমাৰ অসমৰ নাম নাই। তাৰমানে আমি যিটো ৰেভিনিউ জেনেৰেশ্যন অসমৰ, সেই ৰেভিনিউ জেনেৰেশ্যনে আমি কেন্দ্ৰৰ ওপৰত যদি নিৰ্ভৰশীল নহওঁ, আমাৰ যিটো ওৱন ৰিচ'ৰ্চ অফ মানে ৰেভিনিউ, সেই ৰেভিনিউ ৰিচ'ৰ্চে কেতিয়াও আমাৰ এইটো কৰিব নোৱাৰে। আজি বৰ দুৰ্ভাগ্যজনক কথা, তেওঁ নিৰ্বাচনৰ সময়ত তৰুণ গগৈ ডাঙৰীয়াৰ সুপুত্ৰ গৌৰৱ গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে যি ধৰণৰ যিখিনি কথা কোৱা আৰম্ভ কৰি শেষত তেওঁ চাৰেণ্ডাৰ কৰিবলগীয়া হ'ল। গৌৰৱ গগৈ ডাঙৰীয়া তাত জিকি আহিল নিৰ্বাচনত। আজি তেওঁ সেইটোত তেওঁ চাৰেণ্ডাৰ কৰাৰ পাছত আজি তেওঁ তৰুণ গগৈ ডাঙৰীয়াৰ যিজনে 15টা বছৰ তিনিটা সুদক্ষভাৱে আপোনাৰ জিতু গোস্বামী ডাঙৰীয়া, তেওঁৰ পিছত আপোনাৰ জিতু গোস্বামী ডাঙৰীয়া শৰ্মা ডাঙৰীয়াই যিটো অভিযোগ আনিছে কংগ্ৰেছৰ জ্যেষ্ঠ মুখপাত্ৰ যে ৰাজনীতি যদি হৈছে এই বানৰ সময়ত, তেনেহ'লে এই মুখ্যমন্ত্ৰীয়ে কৰিছে। তাৰমানে তৰুণ গগৈয়ে মথাউৰি বনোৱা বুলি কৈ বা কংগ্ৰেছৰ দিনত বনোৱা মথাউৰিহে ভাঙিছে বুলি কৈ এইটো ৰাজনীতি আচলতে বিৰোধীয়ে কৰা নাই বা কংগ্ৰেছে কৰা নাই, এইটো আপোনালোকে নিজে কৰিছে বুলি কৈছে। সঁচাকৈ এইখিনি সময়ত জানো তেনেকুৱা হ'ব লাগে যে মানুহৰ কাষত থিয় দিয়াটোহে জনপ্ৰতিনিধিৰ দায়িত্ব, ৰাজনৈতিক দলবিলাকৰ নেতাবিলাকৰ দায়িত্ব মানুহক সকাহ দিয়াটো, কিন্তু ইয়াততো বোকাচুটিৰ ৰাজনীতি কৰাটো অনুচিত। এতিয়া মথাউৰি ভঙাক লৈ, বান সুমুৱাক লৈও বাকযুদ্ধ হৈছে নেতাৰ মাজত। চাওক, প্ৰথম কথা হ'ল বানৰ সময়ত আমি ৰাজনীতি কৰাটো, যিহেতু বানাক্ৰান্ত লোকে কিমান কষ্টত থাকে। আমি এটা শিবিৰলৈ গ'লে গম পাব, নিজৰ ঘৰ বাৰী এৰি তেওঁ যেতিয়া ৰাস্তাত তম্বুৰ তলত থাকিবলগীয়া হয়, যেতিয়া একেলগে গৰুৱে গাহৰিয়ে ওচৰত ৰাখি মানুহে কোনো পশুধনো ওচৰত থাকিবলগীয়া হয়, মানুহৰ জীৱনটো কিমান বেছি কষ্টকৰ হয়। এই সময়খিনিত আমি যেতিয়া বানাক্ৰান্তৰ কথাসমূহ, যেতিয়া বান চলি থাকে, মানুহ যেতিয়া ৰিলিফ কেম্পত থাকে, মানুহে আহি আশ্ৰয়স্থলীত থাকে, এই সময়খিনিত আমি ৰাজনীতি কৰা ডেফিনেটলি কৰাটোৱে উচিত নহয়। কিন্তু মই দেখা পাওঁ যে প্ৰতিটো ক্ষেত্ৰত যেতিয়া আপুনি ক'বলৈ যায়, আল্টিমেটলি ঘূৰি পকি ৰাজনীতিয়ে। কথাটো কি হয়, যেতিয়া আপুনি কয় যে এইটো সময়ত কোনে কাম কৰিছিলে, মাথাউৰিটো কিয় ছিঙিছিলে, এতিয়া আমাৰ কংগ্ৰেছৰ মুখপাত্ৰ ডাঙৰীয়াই কথাষাৰ কৈছে, তেখেতৰ কথাষাৰ শুনি পেলাই অকণ তেখেতৰ বেয়া লাগিছে। কাৰণ কংগ্ৰেছে অসমখন চলোৱা নাছিল জানো? বিজেপিয়ে 2016 পৰাহে বিজেপি চৰকাৰ আছে, তাৰ আগতো কংগ্ৰেছৰ চৰকাৰেই আছিলে। সেইকাৰণে আপুনি যদি আজি কিবা এটা খান্দিবলৈ যায়, খান্দিবলৈতো আমি কংগ্ৰেছক খান্দিবই লাগিব যে কংগ্ৰেছৰ দিনত কি কৰিলে। আজি যদি মাথাউৰিটো ভাঙিছে, এই মাথাউৰিটো কেতিয়া বনাইছিলে বোলে 1999 চনত বনাইছিলে, 2003 চনত বনাইছিলে, 2003 চনত কাৰ চৰকাৰ আছিলে? চৰকাৰখনৰ কথা ডেফিনেটলি সেইটো কাৰণে আহে। কিন্তু মই ভাবোঁ, মই ব্যক্তিগতভাৱে ভাবোঁ, বানাক্ৰান্তসকলে যেতিয়া শিবিৰত থাকে, বান যেতিয়া চলি থাকে ৰাজ্যখনত, আমি ইজনে সিজনক বোকা ছটিওৱাতকৈ আমি কনষ্ট্ৰাকটিভ চিন্তা চৰ্চা কৰিব লাগে। আজি কংগ্ৰেছে যদি আজি ভাল কাম কৰিলে হয়, আমি ফল পালোঁ হয়। অসমত স্বাধীনতাৰ পাছত আজি অসমত মই যিমান দূৰ জানো, মোৰ পুৰণি দেউতা মাহঁতৰ পৰা যিখিনি আমি শুনিছোঁ, বানপানী কেতিয়াৰ পৰা হৈছে? 1950s তো বানপানী হৈছিল। মই যে কামপুৰৰ কথা, আজি মই দিনটো কামপুৰত আছিলোঁ, মই কামপুৰতে এটা কথা কৈছিলোঁ। মোক এজন বুঢ়া মানুহ আনি পেলাই কৈছিলে এইটো বানপানী 4 বছৰ মূৰে মূৰে হয়। তেখেতে কি কথা ভাবি পেলাই নকলে ক'বলৈ কৈছে 1950 চনত হৈছিলে, 70 চনত, মানে এই বানপানীটো 1950 চনৰ পৰা আজি 2024 চনলৈকে বানপানী হৈছে। কপিলি পাৰ হৈ পেলাই পানীটো আহে, কিন্তু কোনো ধৰণৰ আমাৰ পাৰ্মানেণ্ট চলিউশ্যন নাই। চলিউশ্যনটো কি কাৰণে নাই? অলপ পইচা, ফাণ্ডটো কিমান? আগতে কংগ্ৰেছ চৰকাৰৰ ফাণ্ড আছিলে কিমান? আগত যে গভৰ্ণমেণ্টৰ ফাণ্ড আছিলে 250 কোটি গোটেই বছৰত ৱাটাৰ ৰিচোৰ্চৰ বাজেট। এতিয়া আপুনি চাওক 2021 চনৰ পৰা 2024 চনলৈকে অসম চৰকাৰৰ জলসম্পদ বিভাগৰ ৱাটাৰ ৰিচোৰ্চৰ অকল বাজেট 4,500 কোটি টকা হৈছে। তে 4,500 কোটি টকা যদি আপুনি ইনভেষ্টমেণ্ট কৰে, আপুনি ডেফিনেটলি ৰিজাল্ট এটা পাব। আজি প্ৰত্যেকটো ক্ষেত্ৰত অসমত কিছুমান বস্তু টেম্পৰৰী। চাওক, আপুনি আজি বান আহিছে, ইমিডিয়েটলি আপুনি ৰিলিফৰ কাৰণে কিবা এটা ক'ৰবাত মাথাউৰি এটা ভাঙিছে, মাথাউৰিটো মেৰামতি কৰিবলগীয়া হৈছে, এইটো টেম্পৰৰী চলিউশ্যন। কিন্তু যিটো চলিউশ্যন আপুনি দীৰ্ঘম্যাদী, আজি কিছুমান ক্ষেত্ৰত এতিয়া এম্বেকমেণ্টবিলাক ষ্ট্ৰেংথেনিং কৰা হৈছে। অসমত কোনোদিনাই ৰিভাৰ এম্বেকমেণ্টৰ যিবিলাক ৰোড আছিলে, এম্বেকমেণ্ট কাম ৰোডটো কিয় কাৰণে বনা হৈছে? যে মাথাউৰিটো পাক্কা হ'লে সেই মাথাউৰিতে গৰাখহনীয়াৰ পৰাও বচাব আৰু এম্বেকমেণ্টটো পাক্কা হ'ব। এই কামবিলাকত পইচা খৰচ কৰাইছে। আপুনি আচৰিত হ'ব যে 4,500 কোটি টকা বাজেট, এইবাৰ আপুনি 226 কিলোমিটাৰ। মই আপোনাক কওঁ, আজি মোৰ সমষ্টিত 2021 বান হৈছিলে, তেতিয়া আমি 25 কোটি টকাৰ এটা মাথাউৰি পাইছিলোঁ আমাৰ কপিলি কিনাৰত কামপুৰত। সেইটো মাথাউৰি এটা পৰ্চন মাত্ৰ হৈছে, 2 কিলোমিটাৰ বা 3 কিলোমিটাৰ হ'ল, কিন্তু বাকীখিনি থাকি গ'ল, আগৰখিনি ভাঙি যায়। চাওক, এইকাৰণে এই প্ৰব্লেমটো হৈছে কি, আমি যে আমাৰ নদীবিলাকৰ এতিয়া গতিবিলাক চেঞ্জ হৈ আছে। আৰু আপুনি বানৰ দেখিছে এতিয়া আজিকালি য'ত ৰেইনফল ডাটাছবিলাকো ইমান আচৰিত হৈছে। আপুনি এতিয়া আগতে NCHL বৰষুণে নাছিলে, 2021 NCHL বৰষুণৰ পাছত এতিয়া কপিলি ভেলী গোটেই অঞ্চলটো উমৰাংচুহৰ দাম প্ৰত্যেকবাৰে প্ৰতি বছৰে দিগদাৰ কৰিছে। এতিয়া আমি এইবাৰ মোৰ সমষ্টিত মই এইবাৰ 3 নম্বৰ বানৰ সন্মুখীন হৈছোঁ। 3 নম্বৰ বান, এই দুমাহত 3 নম্বৰটো বান। আজি এই বানটো কি কাৰণে হৈছে? কাৰণ কপিলিত গোটেই বানপানী যেতিয়াই গেটবিলাক খুলি দিয়ে পানীটো বাঢ়ি যায়। সেইকাৰণে এনেকুৱা পৰিস্থিতিবিলাকৰ পৰা আমি সদায় এটা কৰিব লাগিব কি, গঠনমূলক ষ্টাডি কৰিব লাগিব। আৰু নদীবিলাকৰ মই আপোনাক জনাব পৰা সুখী হৈছোঁ। আপুনি জানিব, আজি মই সাধাৰণ মোৰ সমষ্টিটোৰ কথাই কৈছোঁ, কপিলি নদীৰ ওপৰত আমি কপিলি 2 পাৰে এম্বেকমেণ্ট দিব লাগিব। আমাৰ আগতে কি আছিলে, এপাৰে এম্বেকমেণ্টটো হয়, পানী আহে, ইপাৰে ভাঙি ইপালে পানী সোমায়। এতিয়া টেম্পৰেৰী চলিউশ্যনটোতকৈও পাৰ্মানেণ্ট চলিউশ্যন, আৰু পাৰ্মানেণ্ট চলিউশ্যন আমাৰ চৰকাৰে, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই, জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই অতি ঘূণেকে নিজে প্ৰত্যেকটো অঞ্চললৈ গৈ প্ৰত্যেকটো বস্তু ষ্টাডি কৰি এটা পৰ্যায়ক্ৰমে, কোনোবা বছৰ যদি আজি হোজাইৰ পৰা 14 কিলোমিটাৰ দিছে, এইবাৰ আপোনাৰ যমুনামুখৰ পৰা 12 কিলোমিটাৰ দিছে, মানে তেতিয়া পৰ্যায়ক্ৰমে কামখিনি আৰম্ভ হ'লে আপোনাৰ এটা সময়ত চাব, মই আপোনাক দহ দি ক'ব পাৰোঁ, বৰ্তমান চৰকাৰে যিখিনি স্থিতি লৈছে অলপ লং টাৰ্ম পলিচিকে আৰু আমি পাৰ্মানেণ্ট চলিউশ্যন এটা আমি বানত পাম আৰু আমি আশাবাদী। আমি অখিল গগৈ ডাঙৰীয়াৰ লগত পোনপটীয়া সংযোগ স্থাপন কৰিব বিচাৰিছোঁ। কাজিৰঙাৰ পৰা তেখেত আমাৰ লগত আছে, আমি তেখেতৰ কাষলৈকো যাম, কিন্তু মই অমিতাভ বৰঠাকুৰ ডাঙৰীয়াৰ কাষলৈ এবাৰ আহি ল'ব বিচাৰিছোঁ আকৌ আৰু এটা কথাৰ কাৰণে। কংগ্ৰেছ আৰু বিজেপিৰ দুয়োগৰাকী নেতাই যিকেইটা কথা কৈছে, আপুনিও এটা ৰাজনৈতিক দলৰ লগত জড়িত, যিহেতু চাওক ৰাজনৈতিক নেতাবিলাক ৰাইজৰ ওচৰলৈ নগ'লেও বিপদ, আকৌ গ'লেও বিপদ। চাবলৈ গ'লে যদি আপোনালোক নাযায়, তেতিয়াহ'লে মানুহে ক'ব যে আমাৰ বিধায়ক অহা নাই, আমাৰ মন্ত্ৰী অহা নাই, আমাৰ সাংসদ অহা নাই, বা আমাৰ নেতাজন অহা নাই, আমি নিজৰ মনৰ কথা ক'ব পৰা নাই। কংগ্ৰেছ যদি যায়, তেতিয়া কংগ্ৰেছে গৈ বিজেপিক সমালোচনা কৰে, বিজেপি যদি যায়, কংগ্ৰেছ যদি নাযায়, তেতিয়া তেওঁক সমালোচনা কৰে, বা আপোনালোক যদি যায়, আপোনালোকে গৈ বেলেগক সমালোচনা কৰিব। এইটো এটা চাবলৈ গ'লে এফালৰ পৰা স্বাভাৱিক প্ৰক্ৰিয়াও, কাৰণ আপোনালোকক মানুহে যিহেতু কথাবোৰ কয় মানুহৰ ওচৰলৈ যোৱাৰ ক্ষেত্ৰত। আৰু যদি নাযায়, তেতিয়াতো কথাই নাই, সমালোচনাটো হ'বই স্বাভাৱিকতে। গতিকে এই যে ৰাজনীতি কৰাৰ কথাটো ওলাইছে, ইয়াৰ উপায় কি তেনেহ'লে? গ'লেও বিপদ, চাবলৈ গ'লে এফালৰ পৰা নগ'লেও বিপদ। চাওক, ৰাজনীতি মানে সমাজ সেৱাটোকে ৰাজনীতি বুলি কয়। আমি ৰাজনীতি কৰা মানে কি, এইটো এটা প্ৰফেশ্যন নহয়। সমাজক আমি সমাজৰ পক্ষত কাম কৰিবৰ কাৰণে ওলাই অহাখিনিয়ে ৰাজনীতি কৰিব লাগিব। ঠিক আছে, এটা কথা হয়, ক'ৰবাত যদি যায় কোনোবা এটা পাৰ্টিয়ে আন এটা পাৰ্টিক যদি সমালোচনা কৰে, সমালোচনা হ'ব পাৰে। তেওঁ যদি কিবা এটা বেয়া কাম কৰিছে, বা তেওঁৰ ৰাইজৰ বিপক্ষে গৈ পেলাই কিবা কাম কৰিছে, বা ৰাইজৰ পক্ষত থাকি কাম কৰা নাই, তেওঁ সমালোচনা হোৱাৰ উচিত, আৰু সমালোচনা হোৱাও দৰকাৰ। কিন্তু মই এটা কথা ক'ব বিচাৰিছোঁ, অসমখন আমাৰ কোন ৰাজনৈতিক নেতাই কি কৈছে সেইটো ডাঙৰ কথা নহয়, অসমৰ নগৰ জনগণে কি সুবিধা পাইছে, সমস্যা কেনেকৈ দূৰ কৰিব পাৰোঁ সেইটো প্ৰতিজন জনতাৰ প্ৰতিজন নেতাৰ দায়িত্ব। এতিয়া চাব যোৱা ৭০টা বছৰৰ কথা যদি চাওঁ, আমাৰ জনপ্ৰতিনিধিয়ে পাৰ্লিয়ামেণ্টত কি কাম কৰিলে, দুই এজন নেতাৰ বাদে বাকীখিনিতো খাই বৈ শুই দিন কটালে। এতিয়া যদি আপুনি চাওক যোৱা আজি আমি গম পাইছোঁ যে যোৱাবাৰ আমি যোৱা ৫টা বছৰত বা ১০টা বছৰত যে আমাৰ বানপানী যিখিনি ক্ষতিগ্ৰস্ত হ'ল তাৰ কাৰণে ১০,০০০ কোটি টকা ডিমাণ্ড আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টক দিছিলোঁ, তাৰ এগেইনষ্টত কিমান পালোঁ? ২৫০ কোটি টকা। তাৰ মানে কি আমাৰ জনপ্ৰতিনিধিসকল দুৰ্বল, আমি তাত ক'ব সজোৰেৰে ক'ব পৰা নাই যে আমাক পইচা লাগে। যদি আমাৰ যদি নেতাসকল যদি সবল হ'লহেঁতেন, যদি শক্তিশালী হ'লহেঁতেন, শক্তিশালীভাৱে আমি কথা যদি উত্থাপন কৰিব পাৰিলোহেঁতেন, আমি নিশ্চয়কৈ বেছি পইচা আনিব পাৰিলোহেঁতেন। তাৰ ফলত আমাৰ লাভৱান হ'লহেঁতেন আমাৰ জনসাধাৰণ। আজি জনসাধাৰণ পানীত কক বকাই আছে। এতিয়া ধৰক মাজুলী কথাটোকে আহোঁ। এতিয়া মাজুলী কথাটো, মাজুলীত ৰাজনীতি হোৱাটো আমি নিবিচাৰোঁ। মাজুলীখন আমাৰ আমাৰ অসমীয়াৰ গৌৰৱ। আজি চাবত ৰাজ্যসভাত ৰাজ্যসভাৰ সুধামূৰ্তি ডাঙৰীয়ানীয়ে যিটো কথা কৈছে মাজুলীক লৈ এতিয়া দেশবাসীক জনাইছে যে মাজুলী পৰ্যটনৰ ক্ষেত্ৰ হ'ব লাগে। ক'ত আমাৰ জনপ্ৰতিনিধিসকল ক'ত গ'ল? তেওঁলোকেতো তেওঁলোকৰ দায়িত্ব কাৰ আছিলে? দেশক জনোৱাৰ দায়িত্ব কাৰ আছিলে? আমাৰ জনপ্ৰতিনিধি। কিন্তু তেওঁলোকে সেই দায়িত্ব পালন কৰিছেনে? এতিয়া আহোঁ আৰু এটা কথা মই কিন্তু কওঁ, আমাৰ জনপ্ৰতিনিধিসকল আজি যদি অপজিশ্যনত আছোঁ, আমি এটা কথা কওঁ যে যেনেকৈ ধৰক ডেমৰ কথাটোকে ক'লোঁ, আজি আমি অপজিশ্যনত আছোঁ, ডেমৰ বিপক্ষে কথা কৈছোঁ। আজি আমি যেতিয়া পাৱাৰত আহিলোঁ, ডেমৰ সপক্ষে কথা ক'লোঁ। তাৰ মানে কি আমি ক'ৰবাত নহয় ক'ৰবাত জনসাধাৰণক অন্যায় কৰিছোঁ। আপুনি মাজুলীৰ ক্ষেত্ৰত চাওক, আমাৰ চাৰিওফালে বৃহৎ বৃহৎ ডেম আৰম্ভ হৈছে। সেই বানপানীৰ সময়ত যেতিয়া ডেমৰ পানী এৰি দিব, সেই ভৰটো আহি পেলাই মাজুলীতে মাৰিব ঢক্কাটো। আৰু মাজুলী সেই মাথাউৰিবিলাকে সেই পানী ভৰ সহ্য কৰিব পাৰিবনে? তাৰ চাইণ্টিফিক বিশ্লেষণ আমাৰ নেতাসকলে কৰাইছেনে? যোনে নহওক, মই কাৰো দলক মই ক'বলৈ যোৱা নাই, আমাৰ দায়িত্ব আছে যে মাজুলীখন ৰক্ষা কৰাৰ দায়িত্ব আছে। আজি পাৱাৰত বহিলোঁ, আমি বানৰ সপক্ষে কথা ক'ম। কিয় ক'ম? আমাৰ জনতাৰ সপক্ষে কথা কোৱাৰ প্ৰয়োজন। আমাৰ যদি সেই ডেমবিলাকে আমাৰ মাজুলীক যদি ধ্বংস কৰে, আমাৰ অসমক ধ্বংস কৰে, তেতিয়াহ'লে তাৰ বিপক্ষে গৈ কথা ক'ব লাগিব। ডেম লাগিলে বন্ধ হৈ যাওক। আমাৰ জনতাৰ জীৱন সুৰক্ষা হোৱাটো আমাৰ প্ৰথম দায়িত্ব, আৰু সেইটো আমি কৰিবই লাগিব। তাত কোনো দল সংগঠনৰ কথা নাহে। ফাৰ্ষ্ট আমাৰ অসম আৰু অসমীয়াৰ সপক্ষে কাম হ'ব লাগিব। আজি প্ৰতিজন অসমীয়াত যি দুৰ্দশাত থাকিব লগা হৈছে, মাজুলীবাসীয়ে যি ধৰণে কান্দিছে, প্ৰতিজন অসমীয়া অন্তৰ দুখ পাইছে। তাৰ বাবে কোনো জনতাৰ কোনো নেতা কিন্তু ক্ষমা নকৰে অনাগত দিনত। ইয়াত কোনো দল বা সংগঠনৰ কথা নাই, সকলোৱে সফল দায়িত্বশীলভাৱে কাম কৰিব লাগিব। আৰু এটা কথা কিন্তু মই কওঁ, বানপানী মাথাউৰি বনোৱাৰ কথা কৈছে, বনাইছে, ঠিকেই আছে, কিন্তু মাথাউৰি বনাব ক্ষেত্ৰত আজিকালি বেয়া নেতাৰ পৰিয়ালৰ নেতাহে মাথাউৰি বনাব পাৰি নেকি? অসমত এক্সপাৰ্ট নাই নেকি? এইবিলাক কিয় হ'বলৈ পাই আছে? যদি তেওঁলোকৰ যদি এক্সপাৰ্ট নাই, তেতিয়া পৰিয়ালৰ সদস্যই কিয় মাথাউৰি কাম বাৰে বাৰে পায়? তাৰ মানে কি তেওঁলোকক কিয় লাগে? পইচা লাগে। ৰাইজৰ মানে দালালি কৰি পেলাই ৰাইজৰ পইচাৰে তেওঁলোকে ধনী হ'ব বিচাৰে। এনেকুৱা কামবিলাকত আমি ধিক্কাৰ দিছোঁ, আৰু এনেকুৱা কাম হোৱাটো আমি নিবিচাৰোঁ। ইয়াত প্ৰত্যুত্তৰ অসমৰ ৰাইজে প্ৰতিজন নেতাক, প্ৰতিটো দলক প্ৰশ্ন কৰক, তেওঁলোকে সততাৰে কাম কৰিছে নে নাই কৰা। ঠিক আছে, মই জিতু গোস্বামী ডাঙৰীয়া, শেহতীয়াকৈ যিহেতু আপোনাক লৈ এটা বিতৰ্ক হৈছে যে বানৰ সময়ত আপুনি নাই, আপুনি গৈ পেলাই পুত্ৰৰ উপনয়ন পাতিছেগৈ সুদূৰ থাইলেণ্ডত, আৰু স্বয়ং অখিল গগৈয়ে সংঘাতমেল পাতি ক'বলগীয়া হৈছে বা আপোনাৰ সমষ্টিলৈকো গৈছে। আজি আমি এখন প্ৰতিবেদন দেখুৱাইছোঁ যে আপোনাৰ অখিল গগৈৰ মাজত এই বিষয়টোক লৈ বাকযুদ্ধও হৈছে। আপুনি কৈছে যে 2021ত আটাইতকৈ পলিটিকেল জকাৰ হৈছে মানে ১১শ শতিকাৰ অখিল গগৈ, আপুনি তেনেকুৱা ধৰণৰ এটা কথাও কৈছে যে আপোনাৰ সমষ্টিটো সঁচাকৈ বানত ককবকাই থকাৰ সময়ত আপুনি বিদেশ ভ্ৰমণ কৰাটো উচিত হৈছিল নে? চাওক, প্ৰথম কথা, মোৰ সমষ্টিটোত বানত ককবকাই থকা সমষ্টি হোৱা নাই এই বানটোত। দ্বিতীয় কথা, মই বিদেশলৈ যোৱাটো হয়, মই ১ তাৰিখে মই বিদেশলৈ গৈছিলোঁ, মই কম্বোডিয়ালৈ গৈছিলোঁ ১ তাৰিখে। সেইদিনাখন বান নাছিলে, সেইদিনাখন বান নাই। বান হৈছে আমাৰ তাতে পানী অলপ ২ তাৰিখৰ পৰা বাঢ়িছে। মই ৩ তাৰিখে মই যেতিয়াই গম পালোঁ যে পানী বাঢ়িছে, মই লগে লগে মোৰ বিদেশৰ যাত্ৰা বাতিল কৰি মই পৰহিদিনাখন ঘূৰি আহিলোঁ। মই এইকাৰণেই ঘূৰি আহিলোঁ কি যে মোৰ এটা মৰেল ৰেছপনচিবিলিটি আছে, যিহেতু মোৰ তাত মোৰ দলৰ যিসকল আমাৰ সতীৰ্থ আছে, আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ সকলোৱে বানৰ যিখিনি অলপ আমাৰ তাতে ৩-৪খন গাঁৱৰ অলপ মানুহৰ এটা ২৬জনীয়া এটা পৰিয়াল, ২৬টা পৰিয়ালৰ এটা জেগা, আৰু এটা জেগাত প্ৰায় ১৭টামান পৰিয়ালৰ এটা জেগা, ২টা জেগাত ২টা শিবিৰ কৰিছে। আমাৰ প্ৰত্যেকজন কৰ্মী তাত আছে। আৰু দ্বিতীয় কথা হ'ল, মই বিদেশলৈ যাওঁতে এইবাৰ বৰ ডাঙৰ কথা এটা হৈছে কাহিনী যে মোৰ ল'ৰাৰ মোৰ ল'ৰাৰ উপনয়ন নোহোৱাকৈ ইয়াত উপনয়ন পাতিলে। মই ইমান ডাঙৰ এটা কাহিনী পালোঁ, মই যে ক'ৰ পৰা উপনয়ন পাতিলে আৰু সেই উপনয়নৰ খবৰটো ক'ৰ পৰা ওলাল, ওলোৱাৰ পাছত তাকে লৈ অখিল গগৈ ডাঙৰীয়াই প্ৰেছ কনফাৰেঞ্চ কৰিলে। মোক যদি এবাৰ সুধিলে হয় ব্যক্তিগতভাৱে ফোন এটা কৰি যে সঁচাকৈ তোমাৰ ল'ৰাৰ উপনয়ন হয়নে নহয়, মইতো একদম ডেফিনেটলি ক'লোঁ হয়। আপুনি এতিয়া বানৰ সময়ত উপনয়ন পতা বুলিতো সকলো সংবাদ মাধ্যমতো ওলাইছে, সেইটো কাৰণে মাছে যে কোনে পাতিলে আপুনিয়ে মোক কওক। এতিয়া য'ত য'ত ওলাইছে যে ক'ত মোৰ উপনয়ন পাতিলোঁ, কোন কেইজন ব্যক্তিক মই উপনয়ন লৈ গ'লোঁ, থাইলেণ্ডত মই পাটায়া বিছত ক'ত মই উপনয়ন পাতিলোঁ, এই বিষয়ে যদি জনায়, মোক যদি মিডিয়াহে জনায়, মিডিয়াহে উপনয়নখন পাতিছে ইয়াত। মই সেইকাৰণে মই আজি এটাই কুৱেশ্যন কৰিছিলোঁ যে কোনটো চ'ৰ্চত বাতৰিটো পালে, যিটো চ'ৰ্চৰ পৰা আপোনালোকে বাতৰিটো পালে সেই চ'ৰ্চটোৱে মই আপোনাক কৈছোঁ পূৰা সম্পূৰ্ণ এটা ভুল চ'ৰ্চ, যাৰ কাৰণে চবকে এটা হৈছে। আৰু অখিল গগৈ ডাঙৰীয়াক মই এইকাৰণে কৈছোঁ, তেখেতে চ'ৰ্চটো শুদ্ধটো নজনাকৈ তেখেতে গৈ পেলাই প্ৰেছ কনফাৰেঞ্চত ডেষ্টিনেশ্যন উপনয়নৰ ব্যাখ্যা ৰাইজক কৈছে, তাত ১৫০ মানুহক লৈ গৈ চাৰ্টাৰ্ড ফ্লাইটত লৈ গৈছে, খুৱাইছে বোৱাইছে, মাছে মাংসই কোটি কোটি টকা খৰচ কৰিছে, এইবিলাক কথা। আৰু তেখেতক মই আচৰিত হৈছোঁ যে তেখেতৰ সমষ্টিৰ মানুহে ককবকাই আছে আৰু তেখেতে যোৱাকালি কামপুৰলৈ গৈছে, কামপুৰলৈ গৈ পেলাই তেখেতে তাত কামপুৰত গৈ পেলাই ৰাইজক কৈছে আপোনালোকৰ বিধায়কজন ক'লৈ গৈছে, বিধায়কজনটো আপোনালোকৰ নাই, তেওঁ থাইলেণ্ডত ল'ৰাৰ ডেষ্টিনেশ্যন উপনয়ন পাতিছে, কোটি কোটি টকা খৰচ কৰি আহিছে। এইবিলাক ৰাজনীতি নহয় নেকি? চাওক, সেইকাৰণে মই ক'বলৈ বাধ্য, মই আপোনাক এটা ৰাজনীতি কৰিব কৰক। আজি যদি মই উপনয়ন কিয় নাপাতিব, উপনয়ন আপোনাৰ পাতা। আৰু আচৰিত লাগে, বেংককৰ পাটায়া বিছত উপনয়ন পাতিম নেকি? উপনয়নটো আমাৰ ব্ৰাহ্মণ মানুহৰ কাৰণে আপুনি জানে এইটো এটা বৈদিক কাৰ্যক্ৰম, আৰু এইটো ধৰণৰ কাম যদি হ'বলগীয়া ঠিক আছে, ফুৰিব গৈছে কওক, তাত মই মানিছোঁ। অখিল গগৈৰ বিৰুদ্ধে ইমান আক্ৰমণাত্মক স্থিতি লৈছে, মুখ্যমন্ত্ৰী আপোনাৰতো ভৱেশ কলিতাও আপোনাকতো কাৰা কথা কৈছে, আপুনি মুখ্যমন্ত্ৰী বা ভৱেশ কলিতাৰ বিষয়টো আপুনি কোৱা নাই, কোনো কাৰা কথা নাই। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে বাহিৰলৈ যাব পাৰে, ব্ৰহ্মপুৰত ফ্লাড হোৱা নাই, মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰেছত কৈছে ব্ৰহ্মপুৰততো ফ্লাড হোৱা নাই, কৈছে বাহিৰত কোনোবা যাব পাৰে দুই এদিনৰ কাৰণে, তাততো একো অসুবিধা নাই। কোনো দিনতো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে বানৰ সময়ত কোনো জনপ্ৰতিনিধি বিদেশ ভ্ৰমণ কৰিব নহয়, এইটো আমাৰ মৰেল ৰেছপনচিবিলিটি। মই মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতিখন সভাত আমাক কয় যে বানৰ সময়ত, দুৰ্যোগৰ সময়ত কোনো বিধায়কে নিজৰ সমষ্টি এৰি ৰাইজৰ কাষ চাপি বেলেগত যাব নালাগে, আৰু এইটো আমাৰ মৰেল ৰেছপনচিবিলিটি। মই সেইটো কাৰণে সদায় কৈছোঁ যে আমাৰ বানত পলিটিকেল ৰেছপনচিবিলিটি মোৰ ইমান নাই, কাৰণ মই এজন বিধায়ক, ইয়াত পলিটিকেল ৰেছপনচিবিলিটি গভৰ্ণমেণ্টৰ হয়, গভৰ্ণমেণ্টৰ অফিচাৰজনৰ হয়, পলিটিকেল ৰেছপনচিবিলিটি নাই। কিন্তু আপুনি জনপ্ৰতিনিধি হিচাপে আপোনাৰ সমষ্টিৰ মৰেল ৰেছপনচিবিলিটি, আপোনাৰ ছ'চিয়েল ৰেছপনচিবিলিটি, এই দুইটাত মই এই দুইটা ক্ষেত্ৰতে মই ঘূৰি আহিলোঁ। সমষ্টিৰ মানুহে এতিয়া সঠিকভাৱে হেৰি পাইছে নাই? একদম পাইছে, সঠিকভাৱে পাইছে। আৰু মই নিজে ঘূৰিও আহিলোঁ, মই মোৰ 7-দিনীয়া কাৰ্যসূচী বাতিল কৰি পেলাই মই লগে লগে ঘূৰি আহিলোঁ, কাৰণ মই আজিও মই আপোনাক কৈছোঁ যে চাওক। আৰু এটা কথা মই আপোনালোকৰ জৰিয়তে ক'ব বিচাৰোঁ, মানে চাওক যে ফ্লাড হয়, মই এটা কথা শুনক, মানে মই ফ্লাড হয় এইটো চবৰ কাৰণে কৈছোঁ, কাৰণ মই অসমত কি হৈছে প্ৰতিটো ফ্লাডতে দেখোঁ কিছুমানে বাতৰি কৰে খাদ্য পাইছানে নাই পোৱা, অমুকত কৈছোঁ। চাওক এটা মই কথা, যেতিয়া আমাৰ দুৰ্যোগ আহে, দুৰ্যোগ বস্তুটো কোনোবাই বিচাৰে নেকি? দুৰ্যোগত আজি বানেই হওক, ফ্লাডেই হওক, আৰ্থকুৱেকেই হওক, আপোনাৰ নেচাৰেল ষ্টৰ্মেই হওক, যিকোনো দুৰ্যোগ অহাৰ সময়ত মানুহে কি হ'ব লাগে, দুৰ্যোগৰ কাৰণে চৰকাৰে ফেচিলিটিখিনি কেতিয়াও ভালকৈ দিবই নোৱাৰে। আজি আমেৰিকাতো দুৰ্যোগটোত ইমান বেছি মই একদম দুখিত, মই অকণমান বিৰতি লৈ লৈছোঁ। মই এই মুহূৰ্তত জিতু গোস্বামী সঁচানে অখিল গগৈ ডাঙৰীয়া সঁচা মই নাজানো, কোন সঁচা এখেতসকলে নিজে নিজে জানিব। কিন্তু মই এটা দৃশ্য আপোনালোকক দেখুৱাই ল'ব বিচাৰোঁ যে তেখেতে জিতু গোস্বামীয়ে কৈছে কালিৰ দিনটোত কামপুৰ তেখেতৰ সমষ্টিলৈ অখিল গগৈ গৈছিল, গৈ দুৰ্গতসকলৰ কাষত থিয় দিছিল। আজি তেখেত গৈছে কামপুৰ সমষ্টিৰ, নিজে তেওঁ সমষ্টিৰ বিধায়ক হিচাপে, বৰহমপুৰৰ অন্তৰ্গত যিহেতু কামপুৰ, গতিকে তেখেতেও কৈছে যে মোৰ সমষ্টিত চব ঠিকেই আছে, কোনো তেনেকুৱা হোৱা নাই। মই এটা দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ, তাৰপিছত মই অখিল গগৈ আৰু জিতু গোস্বামী ডাঙৰীয়াৰ কাষলৈ পোনে পোনে উভতি আহিম। চাওকচোন অখিল গগৈ কালি গৈ সাংবাদিকৰ আগত, সংবাদ মাধ্যমৰ আগত কি কৈছিল, কি দেখিছিল। তোৰ ভিতৰত আছে মুৰ্গী পোৱালি কেইটামান আৰু মুৰ্গী, আপোনালোকে দেখিছে যে এইটো গৰুৰ গোহালি, এইটো আপোনালোকে দেখিছে ছাগলীৰ গোহালি। আৰু সেই সময়ত মই আপোনালোকক দেখুৱাব খুজিছোঁ এখেতৰ নাম মামু বৰদলৈ। মামু বৰদলৈ হ'ল এগৰাকী তিৱা মহিলা, বিজেপি দলে কৈ থকা কোনো মানে সন্দেহজনক কোনো বিদেশী নাগরিক নহয়। এখেত ভূমিপুত্ৰ তিৱা জনগোষ্ঠীৰ এগৰাকী মহিলা। যি সময়ত তেখেতসকলৰ এম এল এজন থাইলেণ্ডত গৈ ডেষ্টিনেশ্যন উপনয়ন ডেষ্টিনেশ্যন আপোনাৰ লগুণ দিয়নি দিবৰ কাৰণে ইয়াৰ পৰা আপোনাৰ মানে এৰোপ্লেনত লৈ গৈছে বহুত মানুহক ডেষ্টিনেশ্যন উপনয়ন কৰিবৰ কাৰণে। যি সময়ত তাতে হয়তো 5 স্টাৰ হোটেলত আছে, যি সময়ত হয়তো তেওঁলোকে মানে তাত টুৰিজিম কৰি আছে, সেই সময়ত আপুনি চাওক অসমৰ এগৰাকী আপোনাৰ আপোনাৰ তিৱা মহিলাই, খিলঞ্জীয়া মহিলাই আপোনাৰ চাওক এয়া এইবোৰ পানীৰ বটলত এতিয়া পানী খায়, এইবোৰ পানীৰ বটলত এতিয়া পানী খাই তেওঁলোকৰ জীৱন নিৰ্বাহ কৰিছে। আপোনালোকে নিশ্চয় দেখিছে যে এইটো তেখেতসকলৰ এইখন বিচনা, ইয়াতে চাগে ল'ৰা ছোৱালীও আছে, ল'ৰা এটা ছোৱালী এজনে মাক আৰু বাপে এইখন বিচনাৰ ওপৰত হৈছে। চাওক আপোনালোকে নিজে চাওক 3 ফুটৰ বিচনা এখনৰ ওপৰত ল'ৰা ছোৱালী মাক আৰু দেউতাক ইয়াত আছে। ইয়াই হ'ল অসমৰ মানুহৰ এই সময়ৰ অৰ্থনৈতিক এই সময়ৰ অৱস্থা। এতিয়ালৈকে তেওঁলোকক মাত্ৰ 3 কেজি চাউল ছদিনত দিছে, 400 গ্ৰাম দাইল দিছে ছদিনত, অকণমান 200 গ্ৰাম মিঠাতেল দিছে আৰু নিমখ গতিকে এনেকুৱা পৰিস্থিতিত আমি অসমৰ খিলঞ্জীয়া মানুহে আজি বিজেপিৰ দিনত কেনেকুৱাকৈ হাহাকাৰ কৰি আছে মই আপোনালোকক দেখুৱালোঁ। আশা কৰোঁ সংবাদ মাধ্যমে এইবিলাক একদম মুক্ত মনেৰে আপোনালোকে দেখুৱাব। সংবাদ মাধ্যমে ৰজা আৰু প্ৰজাৰ ডিফাৰেঞ্চটো পাৰ্থক্যটো আপোনালোকে দেখুৱাই দিব। চাওক আমি যিখন এই ক'লা পলিথিনৰ তলত আছোঁ আৰু যিটো যিটো ঠাই তেওঁলোকে এই যে ওখ, আমি হয়তো ভাবিব পাৰিম যে এইটো হয়তো চৰকাৰী হেৰি নেকি, কি কয় আপোনাৰ ওখ ভেটি নেকি, এইটো নহয়। এইটো এতিয়া ইণ্টাৰেষ্টিং কথাটো হ'ল যে এই যিটো ঠাইত মানুহবিলাক আছে যে ইয়াতে আশ্ৰয় লৈ আছে মানুহবিলাক, ইয়াত যিটো ঠাইত মানুহবিলাকে যে আশ্ৰয় লৈ আছে এই আশ্ৰয় থকা এই অঞ্চলটো কোনো টিলা নহয়। ইয়াতে অসম চৰকাৰে ৰেজিং প্লেটফৰ্ম বনোৱা নাই মানুহ ৰাখিবৰ কাৰণে বানপানী। এইটো ওচৰতে অমৃত সৰোবৰ এটা খান্দিছিলে, অমৃত সৰোবৰৰ পৰা উঠোৱা মাটিটো ইয়াতে পেলাই থৈছিলে। সেই পেলাই থৈ দিয়া মাটিখিনিৰ ওপৰত এতিয়া আমাৰ খিলঞ্জীয়া তিৱা জনগোষ্ঠীৰ মানুহ আৰু মই দেখিলোঁ দাস উপাধি লিখাও দুজনমান আছে, হয়নে, মানে আমাৰ অসমৰ SC অনুসূচিত জাতিৰ লোকে ইয়াতে একেলগতে বসবাস কৰিছে। যি সময়ত মই আকৌ ক'লোঁ যে যি সময়ত এটা পলিথিনৰ তলত আপোনাৰ 3 ফুটৰ এখন বিচনাত মাক দেউতা ল'ৰা ছোৱালী আৰু কাৰোবাৰ ঘৰততো আইতাকো আছে। আপোনালোকে নিজে দেখিলে মই নিজে দেখুৱাই দিলোঁ। ওচৰতে এটা গোহালি, ওচৰতে এটা হাঁহৰ গঁৰাল, মুৰ্গীৰ গঁৰাল, ওচৰতে গাহৰি, এনেকৈ মানুহে ইয়াতে ৰাখিছে, এনেকুৱা অৱস্থাত আছে। আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথা যে চৰকাৰে আপোনালোকে জানে যে ৰিলিফ মেনুৱেল অনুসৰি মানুহক সাহাৰ্য দিব লাগে। ৰিলিফ মেনুৱেল অনুসৰি সাহাৰ্য দিয়াৰ পৰিৱৰ্তে ইয়াত দিছে ছদিনত 3 কেজি চাউল এটা পৰিয়ালক, মুঠ কৰি ছদিনত এটা পৰিয়ালক 3 কেজি চাউল। তাৰপিছত দালি কিমান দিছে, দালি দিছে 400 গ্ৰাম, দালি দিছে 400 গ্ৰাম ন, ছদিনত 400 গ্ৰাম দিছে আৰু নিমখ দিছে অকণমান আৰু 200 গ্ৰাম মিঠাতেল। এইটো এখন অসমৰ বৰ্তমান অৱস্থা। আমি 5 ঘৰ মানুহ ভগাই লৈছোঁ আৰু চাউল কিমান পাইছে আপোনালোকে? চাউল 3 কেজি। কিমান দিনত? 3 কেজি ছদিনত। ছদিনৰ ভিতৰত 3 কেজি চাউল পাইছোঁ এটা পৰিয়ালত। আপোনাৰ ঘৰত কোন কোন আছে? মোৰ ল'ৰা আছে, ছোৱালী আছে, নাতি পুতি বোৱাৰী বোৱাৰী চব আছে। দেখিছেনে 3 কেজি চাউলত যোৱা ছদিনত অসমৰ খিলঞ্জীয়া থলুৱা মানুহক ভাত খুৱাইছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। সেই সময়ত এম এল এজনে আকৌ থাইলেণ্ডত গৈ মই আৰু বহুতখিনি কথা অখিল গগৈয়ে কৈছে, যিহেতু মই পোনে অখিল গগৈ ডাঙৰীয়া মই আপোনাৰ কাষলৈ যাব বিচাৰিছোঁ। জিতু গোস্বামী আছে যিহেতু ষ্টুডিঅ'ত, আপুনি মিছা কথা কৈছে বুলি কৈছে জিতু গোস্বামী ডাঙৰীয়াই যে আপুনি এই 21শ শতিকাৰ পলিটিকেল জকাৰ, আপুনি মিছাকৈ মানুহক বিপথে পৰিচালিত কৰিছে বুলি কৈছে। এতিয়া সঁচা কি মিছা কি আমি নাজানো, আপুনি কোৱাৰ ধৰণে কিন্তু আমি সকলোবিলাক দেখুৱাই দিছোঁ। কালি আপুনি যেনেকৈ গৈছিল সংবাদ মাধ্যমক আপুনি আহ্বান কৰিছিল যে আপোনালোকে দেখুৱাওক সঁচা ছবিখন, আপুনি কোৱা হুবহু ছবিটো মই কিন্তু দেখুৱাই দিছোঁ। মানে আপুনি যিটো ছবি দেখুৱালে, এতিয়া মই চাউণ্ডটো শুনি আছিলোঁ, তো চাউণ্ডটো শুনি থাকোঁতে দেখিছোঁ যে নিজে ৰাইজে নিজে কৈ আছে যে কিমান কিমান পাইছে, ৰাইজে নিজে কৈ আছে। সেইটো আছে চাংজোৰাই বুলি এখন গাঁৱৰ, পটিয়াপামৰ চাংজোৰাই নামৰ এখন গাঁৱৰ মানুহৰ সেইটো দৃশ্য। চাংজোৰাই এইটো এই গাঁওখনৰ নাম। সেই গাঁওখনত কি কৰিছে, এখন ত্ৰিপালৰ তলত বি পাৰ্লাৰৰ তলত এনেকে পৰি থকা মাটিৰ দৌমেটাৰ ওপৰত কেইবাটাও পৰিয়ালে তেওঁলোকে টিপালৰ তলত তেনেকে মানুহ গৰু গাহৰি সব একেলগতে তাতে বসবাস কৰি আছে। গতিকে তেওঁলোকে নিজৰ মুখেৰে কৈছে যে তেওঁলোকে কিমান চাউল পাইছে, তেওঁলোকে কিমান দালি পাইছে, তেওঁলোকে কিমান মিঠাতেল পাইছে। তাৰ পাছত চাগে আৰু মই কাকো প্ৰমাণ দিয়াৰ কোনো প্ৰয়োজন নাই। মই নিজে দেখিছো যে অকল কামপুৰ নহয়, তাৰ পাছত মই কলিয়াবৰলৈ আহিছো, আজি বংকুৱাললৈ আহিছো। বংকুৱাল মানে বোকাখাট সমষ্টি, মোৰ নিজৰ সমষ্টিত ঘূৰি আছিলো এইকেইদিন। এই আটাইবিলাকৰ পৰা এটা বস্তু খাটাং হৈছে যে অসম চৰকাৰে ৰিলিফ মেনুৱাল অনুসৰি কোনো কেম্পতে এতিয়ালৈকে মানুহক খাদ্যৰ যোগান ধৰা নাই। ৰিলিফ মেনুৱাল অনুসৰি আজিৰ দিনটোত এজন প্ৰাপ্তবয়স্ক মানুহক এদিনত 600 গ্ৰাম চাউল দিব লাগে আৰু দাইল দিব লাগে এদিনত 100 গ্ৰাম এজন মানুহক, মিঠাতেল দিব লাগে 30 মিলিগ্ৰাম আৰু নিমখ দিব লাগে 30 গ্ৰাম আৰু সেই একেজন মানুহক আপোনাৰ দিব লাগে চিৰা দিব লাগে 600 গ্ৰাম আৰু গুড় দিব লাগে 100 গ্ৰাম এদিনত। ক'ৰবাত দিছে নেকি আপোনালোকে খবৰ লওক। যদি ক'ৰবাত দিছে বুলি প্ৰমাণ কৰিব পাৰে তেতিয়াহ'লে মোক কোনোবাই গালি পাৰিব পাৰে, এইটো দিয়া নাই। দ্বিতীয় বস্তুটো হ'ল যে আপোনালোকে নিশ্চয় জানে যে দ্বিতীয় বস্তুটো হ'ল যে আনকি যেতিয়া ৰিলিফ কেম্পত থাকে তেতিয়াহ'লে এজন এজন মানুহক প্ৰাপ্তবয়স্ক মানুহক 60 টকাকৈ দৈনিক দিব লাগে, শিশুসকলক 45 টকা দিব লাগে। ৰিলিফ কেম্পৰ ৰিলিফ মেনুৱাল অনুসৰি দিছে নেকি সোধক আপোনালোকে। তাৰপাছত এটা মহৰ বাবে পশুৰ খাদ্য যে এটা মহৰ বাবে পশু খাদ্য দিব লাগে 5 কেজি, এটা গৰুৰ বাবে এদিনত দিব লাগে 4 কেজি পশু খাদ্য, এটা ছাগলী বা ভেড়াৰ বাবে এদিনত দিব লাগে 1 কেজি আৰু এটা ঘোঁৰাৰ বাবে 5 কেজি চাউল দিব লাগে, কি কয় পশু খাদ্য দিব লাগে। আৰু ডাঙৰ পশু এটা ৰাখিবৰ কাৰণে 70 টকাকৈ দিব লাগে এদিনত আৰু সৰু পশু এটা ৰাখিবৰ কাৰণে 35 টকাকৈ দিব লাগে। ক'ৰবাত এনেকে পশু খাদ্য দিয়া হৈছে নেকি? এনেকে দিয়া হৈছে। এই কথাটো মই আপোনাক কওঁ আপুনি যিটো কেম্পলৈ গৈছিলে সেই কেম্পটো ডেজিগনেটেড কেম্পেই নহয়, কাৰণ সেই কেম্পটো ৰাইজে, মই আজি দিনতো তাত আছিলোঁ, ৰাইজে সেই কেম্পটো নিজে নিজে ত্ৰিপাল আনি ৰাইজে কৈছে আমি ঘৰৰ পৰা বেছি দূৰলৈ নাযাওঁ, এই চাপৰিটোতে থাকোঁ। মই কলৰো এটা ব্যৱস্থা কৰি দিছোঁ তাত পানীখিনিৰ কাৰণে। সেই তাতে যিখিনি ৰিলিফ দিছে, চৰকাৰে ৰিলিফ যিখিনি দিছে, আপুনি নিজে গৈ পাইছে যে 3 কেজিকৈ ৰিলিফ দিছে। 3 কেজি ৰিলিফ মানে 5 দিনৰ ৰিলিফ, 600 গ্ৰামকৈ 3 কেজি ভালেই চাউল পাইছে এজন হিচাপত। ৰিলিফ সম্পূৰ্ণভাৱে পাইছে আৰু মই নাভাবোঁ। আৰু চাওক কিছুমান এজনে 3 কেজিকৈ চাউল যদি পাইছে, এজনে 3 কেজিকৈ চাউল পায়, তাত কোনো ৰিলিফ মেনুৱেল মতে পাইছে, কোনো কনফিউজন নাই। অখিল গগৈ ডাঙৰীয়া, মই আপোনাক কৈছোঁ, মই আজি নিজে চেক কৰিছোঁ চৰকাৰী ৰিলিফ সম্পূৰ্ণভাৱে পাইছে। আৰু সেই কেম্পটো যিটো আপুনি ত্ৰিপাল দেখুৱাইছে, সেই ত্ৰিপালটো সেইটো চৰকাৰে দিয়া কেম্প নহয়, সেইটো ৰাইজে নিজে বনাই লোৱা কেম্প। ৰাইজে ত্ৰিপাল, চৰকাৰৰ পৰা ত্ৰিপাল পাইছে। মানুহখিনি কষ্টত সঁচাই আছে, মই নকওঁ যে কষ্টত নাই। বানাক্ৰান্ত ৰাইজসকল আমাৰ, আপুনি গাঁৱলীয়া, গাঁৱৰ জীৱন জানেই আপোনাক, আৰু গাঁৱৰ জীৱন মই শিকাব লাগিব নেকি? গাঁৱৰ জীৱনত মানুহখিনি কিমান কষ্টত আছে। মই নিজেও আজি গৈছোঁ তালৈ, আপোনাৰ কথা কৈছে, আপুনি কালি গৈছে, আপুনিও কিবা এটা দি আহিছে বুলি কৈছে, মানুহে ভাল পাইছে, মই একো বেয়া পোৱা নাই। আপুনি মোৰ সমষ্টিলৈ আহিছে, মোৰ সমষ্টিৰ মানুহক সহায় কৰিছে, মই বিৰাট ভাল পাইছোঁ, তাত মোৰ অকণো নাই। বানাক্ৰান্তক সহায় কৰক, মোৰ তাত একদম অন্তঃকৰণে আপোনাক ধন্যবাদ জনাইছোঁ। খালি এটা কথাই আপুনি ভুল কৰিলে, আপুনি যদি মোক ফোন এটা কৰি সুধিলে হয় তুমি থাইলেণ্ডৰ ল'ৰা উপনয়ন পাতিছানে নাই, মই আপোনাৰ লগে ক'লোঁ হয় নহয়। আপুনি মিছামিছি কাৰ ভুৱা বাতৰিত আপুনি গৈ পেলাই ক'লে জিতু গোস্বামীয়ে থাইলেণ্ডৰ নহয়, আপুনি গৈছে বানাক্ৰান্তক সহায় কৰাৰ কাৰণে ভাল পাইছোঁ, বানাক্ৰান্ত। কিন্তু তাৰ ৰাজনীতিটো মই ভাল পোৱা নাই, তাত যিটো ৰাজনীতি কৰিছে আপুনি কৈছে মই এইটো ভাল পোৱা নাই। আপুনি তাত গৈ মানুহখিনি উচতাই থৈ আহিছে, সেইটো কাম কিয় কৰিব লাগে? আপুনি এতিয়া নুচুটাব নালাগে। এইটো সময়ত আপুনি ক'ব লাগে যে আপোনালোকে দুটা কষ্টত আছে, মই শিৱসাগৰ সমষ্টি এৰি ব্ৰহ্মপুৰ সমষ্টিলৈ আহিছোঁ আপোনালোকক সহায় কৰিবলৈ, তেওঁলোকেও আপোনাক ধন্যবাদ এটা দিব। কিন্তু আপুনি তাত গৈ যে উচতাই আহিছে, আপুনি জিয়া জুইত ঘিউ ঢালি আহিছে। জিতু গোস্বামী তেখেতে কৈ লওক আপুনি কিন্তু আজি সংবাদমেলত আপুনি কৈছিল যে শিৱসাগৰৰ মানুহ কক বকাই আছে, বা ইয়াতো কৈছিলে অখিল গগৈ আকৌ আপোনাৰ সমষ্টিত ঘূৰি ফুৰিছে, আপুনি তেতিয়া বেয়া পাইছিলে, এতিয়া আকৌ আপুনি অখিল গগৈক ভাল পাইছোঁ বুলি ক'লে যোৱাৰ কাৰণে, সহায় কৰাৰ কাৰণে ভাল পাইছে। ঠিক আছে, ৰাজনীতি কৰাৰ কাৰণে বেয়া পাইছে। ঠিক আছে, অখিল গগৈ আপুনি ৰাজনীতি, হয় গগৈ ডাঙৰীয়া কওক, আপুনি শুনি আছে তেখেতে কৈছে আপুনি ৰাজনীতি কৰিছে, উচতাবলৈ গৈছে বুলিহে কৈছে। কওক এতিয়া। এক নম্বৰ তেখেতে কৈছে যে উপনয়ন পাতিবলৈ তেওঁ থাইলেণ্ডলৈ যোৱা নাই, কিন্তু একেটা সময়তে অসমৰ মুখ্যমন্ত্ৰীয়ে তেখেতক কিন্তু গৰিহণা দিছে। বিদেশত গৈ তেওঁ মানে বিলাস ভ্ৰমণ কৰিবলৈ যোৱাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীয়ে গৰিহণা দিছে। বিজেপি দলৰ সভাপতি মোক কবলৈ দিয়ক কৈ লওক। বিজেপি দলৰ সভাপতি কলিতা ডাঙৰীয়াই কৈছে যে এইটো ভাল কাম কৰা নাই। আৰু এই উপনয়ন ডেষ্টিনেশ্যন মোক কবলৈ দিয়ক। ডেষ্টিনেশ্যন উপনয়ন পাতিবলৈ যোৱা বুলি মই কোৱা নাই, এইটো অসমৰ সব সংবাদ মাধ্যমে কৈছে। যদি কিবা ক'বলগীয়া আছে আপুনি সংবাদ মাধ্যমক কওক। প্ৰতিদিন টাইমেও কৈছে, প্ৰতিদিন টাইমকো কওক, দৈনিক জনমভূমিত কৈছে তাকো কওক, আৰু হিমন্ত বিশ্ব শৰ্মাৰ পেপাৰ নিয়মীয়া বাৰ্তাটো নিউজটো ওলাইছে তেওঁলোকক কওক, নিউজ লাইভতো নিউজ ওলাইছে তেওঁলোকক কওক। আপুনি এইটো মই যেতিয়া সংবাদ মাধ্যমৰ কথাটো পাইছো আৰু যেতিয়া সংবাদ মাধ্যমত এক মিনিট ভুল তথ্যত প্ৰচাৰিত নিউজ এটা লৈ চেক কৰি লওক গোস্বামী ডাঙৰীয়া। তাৰ পিছত আপুনি কওক। মই দূৰৰ পৰা আছো, মোক কবলৈ দিয়ক। কওক। মই দূৰৰ পৰা আছো, মোক কবলৈ দিয়ক। গগৈ ডাঙৰীয়া কৈ লওক। মই শুনি নাপাওঁ। তাৰমানে চব যে অসমৰ সংবাদ মাধ্যমত স্পষ্টকৈ কৈছে যে জিতু গোস্বামী ডাঙৰীয়াই ডেষ্টিনেশ্যন উপনয়ন পাতিবলৈ গৈছে। ডেষ্টিনেশ্যন উপনয়ন মানে হ'ল গোটেই যিমান অতিথি আছে সকলোকে ফ্লাইটত তুলি লৈ গৈ থাইলেণ্ডত গৈ তেখেতে মানে ৰিজৰ্ট ভাড়া কৰি 5 ষ্টাৰ হোটেল ভাড়া কৰি তাৰপিছত তাতে গোটেই খৰচ বহন কৰি তাতে তেখেতে এতিয়া হেৰি কৰিছেগৈ, ডাঙৰ উৎসৱ পাতিছে। এইটো মই কোৱা নাই, এইটো সংবাদ মাধ্যমে কৈছে। যদি আপুনি সমালোচনা কৰিব লাগে সংবাদ মাধ্যমক কওক। মই সংবাদ মাধ্যমকো কৈছো যে তেওঁলোকে ভুল তথ্যৰ বেচিছত কৰিব নালাগে, যিটো বস্তু ভাল নহয়। আৰু আল্টিমেটলি কি হৈছে, আল্টিমেটলি এই ভুল তথ্যৰ বেচিছত যোৱাৰ কাৰণে সকলোৱে মিলি জুলি মোক ৰাইজৰ সন্মুখত সেৱা প্ৰতিপন্ন কৰিবলৈ কাৰণে চেষ্টা কৰিলে। আৰু আপুনি সেইকাৰণে ইয়াৰ পৰা গৈ কামপুৰলৈকে গৈ আপুনি ফ্লাডৰ সময়ত য'ত মানুহক জীয়াজুত ঘিউখিনিও ঢালিবলৈ গ'ল, আপুনি সেইটোও কৰি থৈ গ'ল লগতে। সেইকাৰণে মই আৰু ইয়াতকৈ কি বেছি ক'ম। হয় গগৈ ডাঙৰীয়া আপুনি কওক। মই এতিয়া কৈ দিওঁ। মই এতিয়া দ্বিতীয় কথাটো হ'ল কালি মই 3টা কেম্প ভ্ৰমণ কৰিছিলো। এটা কেম্পৰ নাম আছিলে নদেউৰী গাঁও। নদেউৰী গাঁৱত মানে নদেউৰী গাঁৱৰ মানুহক মই লগ ধৰিছিলোঁ। লগ ধৰোঁতে তেওঁলোকে তাতো পুৰা পানী উঠিছে, তাৰ মানুহে কৈছে যে আমি কিমান কিমান পৰিমাণে ৰিলিফ পাইছো এইটো কথা এটাকে কৈছে। পতিয়াপাম বৰ নামঘৰৰ কেম্পটোত মই সোমাইছো, ৰাইজৰ লগত মই বহি লৈ তাত কথা পাতিছোঁ, ৰাইজক মই ৰিলিফ দিছোঁ। আৰু ৰাইজে সকলোৱে তেওঁলোকে স্পষ্টকৈ কৈছে, নগয়া পাম পঞ্চায়তৰ পতিয়াপাম বৰ নামঘৰৰ ৰাইজে কৈছে এইটো ডেজিগনেটেড কেম্প হয়। তাই ৰাইজে কৈছে যে আমাক যোৱা 4 দিনত এতিয়ালৈকে 3 কেজি চাউল দিছে, আমাক এতিয়ালৈকে 400 গ্ৰাম দালি দিছে, এটা পৰিয়ালক এজন মানুহক নহয়। তাৰমানে এইটো কথা মোৰ আমি সকলো ঠাইতে মই জলেকে কৈছো, প্ৰত্যেকটো ৰিলিফ কেম্পতে প্ৰত্যেকজন বানপীড়িত মানুহকে এনেকে কম পৰিমাণে মাত্ৰ নাম মাত্ৰ এনেকৈ ৰিলিফ দিয়া হৈছে, ৰিলিফ মেনুৱেল অনুসৰি কাকো দিয়া হোৱা নাই। দ্বিতীয়তে কথা, SDRFৰ গাইডলাইন অনুসৰি আজিৰ দিনটো যেতিয়া মানুহৰ ঘৰত বানপানী উঠিলে যেতিয়া কাপোৰ নষ্ট হয়, যেতিয়া বাচন বৰ্তন নষ্ট হয়, মাত্ৰ 5,000 টকা দিয়াৰ নিয়ম আছে। যেতিয়া সম্পূৰ্ণ এটা পকা ঘৰ ভাগি যায় মাত্ৰ 1,20,000 টকা দিয়াৰ নিয়ম আছে। যেতিয়া এটা কেঁচা ঘৰ আধাকে ভাগি যায় তেতিয়া 6,500 টকা দিয়াৰ নিয়ম আছে। পকা ঘৰ আধা ভাগি যায় তেতিয়া 4,000 টকা দিয়াৰ নিয়ম আছে। এটা জুপুৰি ঘৰ সম্পূৰ্ণ ভাগি গ'লে 8,000 টকাহে কেৱল দিয়াৰ নিয়ম আছে। আৰু গোহালি এটা ভাগি গ'লে মাত্ৰ 3,000 টকা দিয়াৰ নিয়ম আছে। আমি 2021 চনত যিখিনি ফ্লাডত মানুহে এফেক্ট কৰিছিলে এই মেনুৱেল মতে পইচা দিয়া হৈছে। আৰু আমাৰ সমষ্টিটোত প্ৰত্যেকজনে এইবিলাক মতে পাব। আপোনাৰ তাতে হওক চৰকাৰী মই অনুৰোধ কৰিছো আপোনাক অকণমান ৰ'ব গোস্বামী ডাঙৰীয়া, আপোনাকো অকণমান মই ৰখাম। আমি শেষৰ ফাললৈ আহিছোঁ। গগৈ ডাঙৰীয়া আপুনি কথাখিনি শেষ কৰক, তাৰপিছত মই ষ্টুডিঅ'ৰ অতিথিসকলৰ কাষলৈ পুনে পুনে আহিম। মই প্ৰথম কথা, মই জিতু গোস্বামী নামৰ কোনো মানুহক চিনি পোৱা নাই, মই চিনি নাপাওঁ। মই জিতু গোস্বামীৰ নামটো প্ৰথম শুনিছিলোঁ যেতিয়া কিবা এটা বেংক ফ্ৰডাৰীৰ কথা এটা ওলাইছিলে, বেংকৰ কিবা এটা কেলেংকাৰীৰ কথা ওলাইছিলে, পইচা লৈ ঘূৰাই নিদিয়া বুলি এটা হুলস্থুল হৈছিলে। মই তেতিয়াহে তেখেতৰ নামটো জানিছিলোঁ, আৰু এতিয়া জানিছিলোঁ যেতিয়া বৰহমপুৰৰ তেখেত বিধায়ক হ'ল। তাৰ বাহিৰে মই জিতু গোস্বামীৰ বিৰুদ্ধে মোক ক'বলগীয়া একো নাছিলে। কিন্তু যেতিয়া সংবাদ মাধ্যমে মোক যেতিয়া প্ৰশ্ন কৰে যে এটা সদায় নৈতিকতাৰ কথা কৈ থকা এটা ৰাজনৈতিক দল সদায় কৈ থাকে তেওঁলোকে নৈতিকতাৰ কথা আৰু ভাৰতীয় সভ্যতাৰ কথা কৈ থাকে, সেই নৈতিকতাৰ কথা কৈ থকা এজন বিধায়কে বানপানীৰ সময়ত যদি কোটি কোটি টকা খৰচ কৰি থাইলেণ্ডত যদি উপনয়ন পাতিবলৈ যায়, তেতিয়াহ'লে মোক যদি প্ৰশ্ন কৰে মই তাৰ উত্তৰ দিব লাগিব নে নালাগিব? যি সময়ত বানপানীত পৰা মানুহে তেওঁৰ তাত খাবলৈ পোৱা নাই, সেই সময়ত কোটি কোটা দি তেওঁ ডেষ্টিনেশ্যন উপনয়ন পাতিবলৈ গ'লে লগুণ দিয়নি যদি পাতিবলৈ তালৈ যায়, তেতিয়াহ'লে সেইটোক আমি সমালোচনা কৰিব লাগিবনে নাই? নাম্বাৰ ওৱান। নাম্বাৰ টু, মই এটা কথা আপোনালোকক ক'ব খুজিছোঁ যে যে আজি তেওঁলোকে ইমান ভাৰতীয় সভ্যতাৰ কথা কয়, আজি ভাৰতৰ কোনো এটা অংশ তেওঁলোকে নাপালে য'ত তেওঁলোকে ডেষ্টিনেশ্যন উপনয়ন পাতিব পাৰে। তেওঁলোকে বিদেশত গৈ, থাইলেণ্ডত গৈ অনবৰতে ভাৰতীয় সভ্যতাৰ কথা কোৱা, হিন্দু সভ্যতাৰ কথা কোৱা এই মানুহবিলাকে গৈ থাইলেণ্ডত গৈ, পাটায়াত গৈ তেওঁলোকে হেৰি পাতিবলৈ গৈছে, ডেষ্টিনেশ্যন উপনয়ন পাতিবলৈ গৈছে। এইটো কেনেকুৱা ধৰণৰ সংস্কৃতি, কেনেকুৱা ধৰণৰ কৃষ্টি, সেইটো আপোনাক ক্লিয়াৰিফাই কৰিলো। সেইটোকেতো আপোনাক ক'লো যে পাতিলেতো ভাল আছিলে। মই নিজে আচৰিত, পাটায়াত কোনোবাই আপোনাৰ হেৰি নমুনজনী পাতিব নেকি? এজন এজনকে প্লিজ মোক ক'বলৈ শেষ কৰিবলৈ দিয়ক, মোক প্লিজ। আপোনাক ক্লিয়াৰিফাই কৰিয়ে দিছো, মই নিজে ক্লিয়াৰিফাই কৰি দিছো। আজি অসমৰ মুখ্যমন্ত্ৰীয়ে মই নিজে দেখিছো যে অসমৰ মুখ্যমন্ত্ৰীয়ে বানপানীত গৈ আঁঠুলৈকে তিয়াই তেওঁ বহুত ফটো ছেচন কৰি আছে তেওঁ। আৰু আজি পীযুষ হাজৰিকা ডাঙৰীয়াই চুট বুট লৈ বিৰাট ডাঙৰ ফটো ছেচন কৰি আছে। কিন্তু মই এইটো কথা সুধিব খুজিছো যে আজি হাতীমুৰাত যে মথাউৰিটো ভাগিলে, এই মথাউৰিটো কিয় বাৰে বাৰে ভাগে? তাৰ ওপৰত CBI তদন্ত মুখ্যমন্ত্ৰীয়ে দিবলৈ প্ৰস্তুত আছেনে নাই? কিয় ব্ৰহ্মপুত্ৰ নদীৰ লগত খেলা কৰি গোটেই নগৰীয়া ৰাইজক কিয় বিপদত পেলালে? এইটোৰ ওপৰত CBI তদন্ত দিব পাৰিবনে নাই? কিয় বাৰম্বাৰ অসমৰ মথাউৰিবিলাক ভাগে? কিয় ভাগে? এই কথাটোৰ ওপৰত তেওঁলোকে তদন্ত দিব পাৰিবনে নাই? অসমৰ মুখ্যমন্ত্ৰীয়ে আজিৰ দিনটোত ফটো ছেচন কৰি থকাৰ পৰিৱৰ্তে অসমৰ মুখ্যমন্ত্ৰীয়ে সকলো DC-ৰ পৰা ল'ব লাগে যে কোন কোন মথাউৰি ভাগিছে লগে লগে মেৰামতি কৰা, কোন কোন মথাউৰি পানী ওপৰেদি বাগৰিছে সেইটো লগে লগে মেৰামতি কৰা, কোন কোন মথাউৰি দুৰ্বল হৈ আছে এইটো সবলীকৰণ কৰা। এই কথাটোক লৈহে তেখেতে ব্যস্ত থাকিব লাগিছিলে। আজি অসমৰ মুখ্যমন্ত্ৰীজনে ফটো ছেচন কৰি ঘূৰি ফুৰিছে। ফটো ছেচন নহয়, অসমৰ মুখ্যমন্ত্ৰী মৰেল ৰেছপনচিবিলিটি, ছ'চিয়েল ৰেছপনচিবিলিটি। ফটো ছেচন কৰা নাই মুখ্যমন্ত্ৰী ডাঙৰীয়াই। প্ৰতিদিনত প্ৰত্যেকজন DC-ৰ পৰা ৰিপৰ্ট লৈছে, প্ৰত্যেকটো মথাউৰি তেওঁ ৰিভিউ কৰি আছে। আৰু অসমত সৰ্ববৃহৎ 4,500 কোটি টকাৰ অকল জলসম্পদ ডিপাৰ্টমেণ্টত ইনভেষ্টমেণ্ট কৰিছে। অকল অসমত এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰতে কৰিছে। ডাঙৰীয়া, আপুনি কথাৰ ফুলজুৰি মাৰি থাকে, আপোনাৰ কাম হ'ল কথাৰ ফুলজাৰি আৰু আৰু তথ্যবিহীন কথালৈ আপুনি আকাশত চাং পতা কথা কয়। আপোনাৰ সেইটোৱেই প্ৰব্লেম। অসমৰ মানুহৰ আপোনাৰ ওপৰত ভৰসা নাইকিয়া হ'ল। আপুনি 10 বছৰ পুৰণা অখিল গগৈ বুলি এতিয়া নাভাবিব। আপোনাক আজিৰ ডেটত আপোনাৰ অসমৰ জনমানসত আপোনাৰ যি পজিশ্যন বহুত দূৰলৈ গ'ল। গোস্বামী ডাঙৰীয়া, মই এজন এজনকে ক'বলৈ গ'ল। অখিল গগৈ, আপুনি শেষ কৰক একদম। হয়, আপুনি ভুৱা তথ্যত কথা কয়। মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱা জিতু গোস্বামী প্লিজ জিতু গোস্বামী 2 মিনিটত আপুনি শেষ কৰক, তাৰপিছত মই এখেতসকলৰ কাষলৈ আহিম। হয়, 2 মিনিট, হয়, শেষ কৰক। হয়, মই আপোনালোকে চাওক, অসমৰ মুখ্যমন্ত্ৰীজনে যোৱা 32 বছৰ অসমৰ ৰাজনীতি কৰিছে। 22 বছৰ তেওঁ অসমৰ মন্ত্ৰী, তেওঁ গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিলে দীৰ্ঘকালৰ বাবে। আজি গুৱাহাটীত এজাক বৰষুণ দিলে বানপানী হয়, আজি গুৱাহাটীৰ নলাত পৰি শিশুৰ মৃত্যু হয়। তাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হয় নে নহয়? তেওঁ যে কৈ আছে যে কংগ্ৰেছৰ দিনত বনোৱা মথাউৰিবিলাক ভাগি গৈছে, তেতিয়াহ'লে মই কংগ্ৰেছৰ দিনত বনোৱা মথাউৰিবিলাক তেওঁ কিয় সবল কৰা নাই? কিয় তেওঁ নতুনকে বনোৱা নাই? এতিয়া নতুনকে বনোৱা হ'ব, নতুনকে বনোৱা হ'ব। 222 কিলোমিটাৰ নতুনকে মথাউৰি দিয়া হৈছে, আৰু পুৰণা কংগ্ৰেছৰ দিনত বনোৱাখিনি ভাঙিছে, এইখিনি নতুনকে দিয়া হ'ব। আজি ভারতের প্রধানমন্ত্রী কিয় অসমলে অহা নাই? কিয় অসমলে অহা নাই? ভারতের প্রধানমন্ত্রী অসমলে বিপদৰ সময়ত মাত পাতিবলে কিয় অহা নাই? কিয় এবাৰ মাত্ৰ ভূমিকা কৰি অসমলৈ তেওঁৰ দায়িত্ব সামৰিছে? মই এই মুহূৰ্তত দাবী উত্থাপন কৰিব খুজিছো, ৰাইজৰ সভাপতি হিচাপে দাবী উত্থাপন কৰিব খুজিছো, অসমৰ বানপানী সমস্যা সমাধান কৰিবৰ কাৰণে ৫০,০০০ কোটি টকাৰ এটা পেকেজ কেন্দ্ৰীয় চৰকাৰে দিব লাগে। 50,000 কোটি টকাৰ এটা পেকেজ কেন্দ্ৰীয় চৰকাৰে আমাক দিব লাগে। ৫০,০০০ কোটি টকাৰ পেকেজ আমাক ঠিক আছে, মই দুখিত, মই আপোনালোক দুইজনকে ৰখাব লাগিব কাৰণ এখেতসকল বহু সময় ৰৈ আছে। মই শৰ্মা ডাঙৰীয়া, মই আপোনাৰ কাষলৈ আহিছোঁ, আপুনি ক'ব বিচাৰিছিল বহুত দেৰি, আপুনি কৈ লওক। হয়, মই পোনপ্ৰথমে এটা কথা ক'ব, যিটো ৰাজনীতিৰ কথা কোৱা হৈ আছে, ৰাজনীতি কিন্তু এটা কথা, গণতন্ত্ৰত আপোনাৰ অপজিশ্যনৰ ভইচ সদায় থাকিবই। অপজিশ্যনে ৰুলিং পাৰ্টিয়ে যিখিনি আপোনাৰ ধৰি লওক ভুল কৰে বা তেনেকুৱা ধৰণৰ কথা, এই কথাবিলাক তেওঁলোকে উনুকিয়াই দিবই। এতিয়া আপোনাৰ কৈছে অসমৰ যিটো বান সমস্যা, বান সমস্যাটো অকল যে ৰুলিং পাৰ্টিটো নহয়, কিন্তু ৰুলিং পাৰ্টি আমি এই কথাটো কিয় পাতিছো, আপুনিও চাগে মেট্ৰিক পৰীক্ষাত আপুনিও চাগে ৰচনা লিখোতেনে অসমৰ বানপানী বিষয় লিখিছিল। সেই তেতিয়া সেই ৰচনা বিচিত্ৰাখনত যিখন বানপানীৰ ৰচনা আমি লিখিছিলোঁ, সেইখনে এতিয়াও ল'ৰা ছোৱালী একেই লিখি আছে। এই 50 বছৰ ধৰি অখিল গগৈ চাগে বানপানীৰ ৰচনা লিখিছিল, জিতু গোস্বামীও লিখিছে, বৰঠাকুৰেও লিখিছে, আপুনিও লিখিছে, ময়ো লিখিছোঁ। কি সলনি হৈছে সেই ৰচনাখনৰ পৰা? কি সলনি হৈছে? চৰকাৰ আহিছে, গৈছে গৈছে গৈছে। আজি আমাৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াই যিখন প্ৰেছ মিট দিছিলে, প্ৰেছ মিটত কৈছে যে আমি মুখ্যমন্ত্ৰীৰ তেওঁৰ যিটো সীমাবদ্ধতা আমি বুজি পাওঁ, তেখেতে মানে তেওঁৰ যৎপৰোনাস্তি চেষ্টা কৰা সত্ত্বেও তেখেতে ফান আনিব পৰা নাই। তেনেহ'লে আমি এইবিলাক আছোঁ, তেখেতসকলে কৈছে, সভাপতিয়ে কৈছে যে আমাৰ অল পাৰ্টি ডেলিগেশ্যন কেন্দ্ৰলৈ যাব দিয়ক, কেন্দ্ৰত গৈ সকলোৰে সমস্যা অকল এতিয়া এটা কথা আপুনি চাওক, এতিয়া ২০১৭ লাগিব কিন্তু সমাধান হ'ব। আপুনি মোৰ আপোনাক মই আপোনাৰ ওপৰত কথা মই কথা কোৱা নাই, সময় লাগিব সমাধান হ'ব। আপুনি আপুনি এনেকুৱা জন বিধায়ক যি সময়ত বানপানীৰ সময়ত আপুনি বিদেশত ঘূৰি ফুৰা বানপানী মই কথা কৈছে, বানপানী মই গম পোৱাৰ লগে লগে আহি গ'ল, গম পোৱাৰ লগে লগে টিকেট কেনচেল কৰি ল'ব, টিকেট কেনচেল কৰি লগে লগে আহিব। যিজন বিধায়কে বানপানীৰ সময়ত আপুনি বিদেশ ঘূৰি ফুৰা কথা কোৱা ৰাইট নাই। আচলতে আপুনি এটা চাব, এতিয়া ২০১৭ থাকা কাৰণে ২০১৭ মৰেল ৰেছপনচিবিলিটি বহকবাসী ৰাইজৰ লগত আছে কাৰণে ঘূৰি আহিছে। অধীনত যিখিনি আপোনালোকে মিছা বাতৰি দি জনমানহৰ হেয় প্ৰতিপন্ন কৰিব বিচাৰিছে, আপোনাৰ এই মাথাউৰি এই ব্যৱস্থাটো মেইনটেইন কৰিব সম্ভৱ নাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত ভৰসা নাই নাই নাই। আপোনালোকে দুজনে ক'লে কেনেকৈ শুনিব? আপোনালোকে দুজনে ক'লে কোনে শুনিব? মই অমিতাভ বৰঠাকুৰ এটা কথা মই উত্তৰ দিব লাগিব। গোস্বামী দাই এটা অদ্ভুত কথা ক'লে, মই জনপ্ৰতিনিধিয়ে, মই গভৰ্ণমেণ্ট নহয়। জনপ্ৰতিনিধি আৰু গভৰ্ণমেণ্টৰ মাজত পাৰ্থক্যটো মই বুজি নাপালোঁ। আপুনি আপোনাৰ কোৱা কথাতে ক'লোঁ, আপুনি ক'লে যে মই জনপ্ৰতিনিধিয়ে, মই চৰকাৰ নহয়। এটা অদ্ভুত কথা, যুক্তি আৰু ঠিক আছে ঠিক আছে। দ্বিতীয়তে মই এটা কথা কওঁ, এটা কথা কওঁ, এতিয়া সকলো ৰাজনীতি এৰি আমি সকলো একগোট হৈ কেন্দ্ৰীয় চৰকাৰক আমি বাধ্য কৰাব লাগে যে বানপানীটো অসমৰ ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰক, নহ'লে অসম অসমীয়া চিৰজীৱনৰ কাৰণে ধ্বংস হৈ শেষ হৈ যাব। নিশ্চয়। অখিল গগৈ ডাঙৰীয়া, একদম শেষ বাক্যটো কওক, আপুনি কিবা এটা ক'ব বিচাৰি আছিল যিহেতু মই শেষ কৰিব লাগে। শেষ বাক্যটো হ'ল অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ফটো ছেচন এৰি দিল্লীলৈ যাব লাগে আৰু দিল্লীত গৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ক'ব লাগে যে অসমৰ বানপানী সমস্যা সমাধান কৰিবৰ কাৰণে ৫০,০০০ কোটি টকা দিয়ক। বেলেগ একো কৰিব নালাগে, প্ৰধানমন্ত্ৰী নাহিলেও হ'ব, খালি বানপানী সমস্যাৰ সমাধান কৰিবৰ কাৰণে টকা ৫০,০০০ কোটি টকা দিয়ক। জিতু গোস্বামীয়ে কৈছে পৰ্যাপ্ত টকা আছে, আপোনালোকে কৈছে টকা নাই বুলি এনেই কৈ আছে। এইমাত্ৰ জিতু গোস্বামীয়ে ক'লে যে পৰ্যাপ্ত বোলে টকা আছে বোলে অসমত। এটা এই দেউলি এ টকা সরকার নাই, দেউলিয়া সরকার এখন। কংগ্রেসের দিনত 800 কোটি টাকার জলসম্পদৰ বাজেট আৰু 21 চনৰ পৰা 24 চনলৈকে 4500 কোটি টকা জলসম্পদৰ বাজেট, আৰু তাৰ পাছত যদি পইচা নাই বুলি কয় সমষ্টিত আমি 70-80 কোটি টকাৰ মাথাউৰি পাইছো, তথাপি মই কম নেকি পইচা নাই বুলি চৰকাৰৰ? চাওক, পইচা নোহোৱা নহয়, আপুনি এখন নীলা চশমাৰে আপুনি চাইছে, চশমাযোৰ পজিটিভ কৰি চাওক, সব পজিটিভ লাগিব। আপুনি নিগেটিভ চকুৰে চালে সবেই নিগেটিভ লাগিব। আপুনি চশমাযোৰ খুলি চালে গম পাব। আপুনিয়ে লিখি দিয়ক ধুনীয়াকে কি কৰিলে অসমৰ বান পৰিস্থিতি ভাল হ'ব, আপুনিয়ে ধুনীয়াকে চাজেচন দিয়ক। আপুনিও এজন বিধায়ক, আপুনিও লিখি দিব পাৰে ধুনীয়াকে চাজেচন দিয়ক। বিধানসভাৰ বিশেষ অধিৱেশন পাতিব লাগে, তাত মই লিখিতভাৱেও দিম, তাত মই মুখেৰেও কম, লিখিতভাৱে দিব লাগে চাজেচন। বিধায়ক, প্ৰত্যেকজন বিধায়কৰ ৰাইট আছে দিয়া, প্ৰত্যেকজন বিধায়কে চাজেচন দিব পাৰে। আমি আমাৰ মতামত আগবঢ়াব পাৰোঁ, তাত কি আপত্তি আছে? চাওক, আপুনি মতামত আগনবঢ়ায়, আপুনি কনষ্ট্ৰাকটিভ চিন্তাবিলাক নকৰে, আপুনি চিন্তা কৰে ক'ত নিগেটিভটো উলিয়াব, ক'ত 3 কেজি চাউল পালে, ক'ত 3 পোৱা পালে, আপুনি সেইটো চিন্তাধাৰাত থাকে। আপুনি 3 কেজি 3 পোৱাটো বাদ দিয়ক আৰু আপুনি চিন্তা কৰক বানপানী শেষ কৰাৰ চিন্তা কৰক, ভাল কনষ্ট্ৰাকটিভ চাজেচন। মই আপোনালোক আটাইকেইগৰাকীকে ধন্যবাদ জনাম। মই আৰু সময় দিব নোৱাৰিম, মই দুখিত। অখিল গগৈ ডাঙৰীয়াকো ধন্যবাদ জনাইছোঁ, জিতু গোস্বামী আৰু শৰ্মা ডাঙৰীয়া, বৰঠাকুৰ ডাঙৰীয়া মই শেষত ধন্যবাদ জনাইছোঁ। এটা ৰাইজৰ স্বাৰ্থত আমি অনুষ্ঠানটো কৰিছোঁ। আচলতে জনপ্ৰতিনিধি, জননেতা, ৰাজনৈতিক নেতা কৰ্মীসকলৰ এই সময়ত যিটো দায়িত্ব আৰু কৰ্তব্য, বোকা ছটিওৱাৰ নহয়, ৰাজনীতি কৰাৰ নহয়, সঁচা অৰ্থত মানুহৰ কাষত থিয় দিয়াটো আপোনালোকৰ যিহেতু দায়িত্ব, আৰু মই কৈছোঁ যে কোন সঁচা কোন মিছা ৰাইজে বিচাৰ কৰিব। কিন্তু এইটো কথা ঠিক যে ডাবুল ইঞ্জিনৰ চৰকাৰ বুলি ভাৰতীয় জনতা পাৰ্টীয়ে কৈ থাকে, যিহেতু জিতু গোস্বামীয়ে কৈছে পৰ্যাপ্ত টকা আছে, এখেতসকলে কৈছে টকা নাই, যাৰ কাৰণে মানুহে যিধৰণে খাদ্য সামগ্ৰী পাব লাগে সেইধৰণে পোৱা নাই, য'ত 5 কেজি পাব লাগে য'ত 3 কেজি 2 কেজি পাইছে। মই এই কথাবিলাক নাজানো, বানাক্ৰান্ত মানুহে জানিব সঁচাকৈ তেওঁলোকে পাইছেনে নাই। কিন্তু কেমেৰাৰ আগত যে কৈছে সঁচা কথা, জিতু গোস্বামীৰ সমষ্টিৰ মানুহেও কৈছে, আপুনি কৈছিল 16 ঘৰমান মানুহ বানত আক্ৰান্ত হৈছে, কিন্তু আপোনাৰ সমষ্টিৰ মানুহে কৈছে এখন গাঁও, আমাৰ গোটেই 60 ঘৰমান থকা গাঁও এখন মই আপোনাক দেখুৱাই দিব পাৰিলোহেঁতেন। আপোনাৰ সমষ্টিৰ দুগৰাকী মহিলাই নিজে কৈছে যে আমাৰ বিধায়কে মিছা কথা কৈছে, কিন্তু আমাৰ গোটেই গাঁওখনেই ডুবিছে, আমি নিজেই কেম্পত আছোঁ। গতিকে 16 ঘৰ মানুহৰ কথা আপুনি কৈছে, তেওঁলোকে কৈছে 60 ঘৰমান বিধ্বস্ত হৈ আছে। মই নাজানো, মই সেইটোকে ক'লোঁ যে, কিন্তু আপোনাৰ মই এইটোৱে ক'ম যে আপোনালোক যিহেতু বিধায়ক হিচাপে নিৰ্বাচিত হৈছে, আপোনালোকৰ ওপৰত আস্থা আৰু বিশ্বাস ৰাখিছে, বিপদৰ সময়ত আপোনালোকে ৰাজনীতিৰ ঊৰ্ধলৈ গৈ তেওঁলোকক আপোনালোকে সকাহ দিবই লাগিব। আৰু সংবাদ মাধ্যমৰ আমাৰ দায়িত্ব, আমি সেইখিনি দেখোঁ। আমি সমস্যাৰ সমাধান আমি কৰি দিব নোৱাৰোঁ, কিন্তু মানুহৰ সমস্যাটো উপস্থাপন আমি কৰিব পাৰোঁ, লৈ যাব পাৰোঁ, চৰকাৰৰ দৃষ্টিগোচৰ কৰিব পাৰোঁ। বাকী বিচাৰ ৰাইজে কৰিব। আজিৰ অভিমত ইমানতে সামৰিছোঁ। নমস্কাৰ।